Hello everyone, welcome to Impact Career Tutorials. আজি আমি আমাৰ ৰিৱাইণ্ড সিৰিজৰ নেক্সট পাৰ্ট কৰিবলৈ গৈ আছো, that is the month of November 2024. ঠিক আছে, 25 হৈ আছে, very sorry, to 24. Okay, the month of November 2024. So আমি ব্যাক গৈ আছিলো. Okay, ৰিৱাইণ্ড সিৰিজ যেতিয়া কৰিছো আমি ব্যাক গৈ আছিলো, আমি ফেব্ৰুৱাৰী পৰা ষ্টাৰ্ট কৰিছিলো, দেন আমি জানুৱাৰী কৰিছিলো, তাৰ মাজত মাৰ্চ বহুত ইম্পৰ্টেণ্ট আছিলে কাৰণে মাৰ্চত আমি ডিসকাস কৰিলো, মাৰ্চ 2025. তাৰ পিছত আকৌ আমি ৰিভাৰ্স গৈ আছিলো, ডিসেম্বৰ 2024 কৰিলো, এতিয়া আমি নৱেম্বৰ 2024 কৰিবলৈ গৈ আছো। ঠিক আছে, সো আমাৰ প্ৰথম টপিকটো হৈ গল ইন্ডিয়ান পলিটি, আৰু ইন্ডিয়ান পলিটিৰ ভিতৰত আমাৰ প্ৰথম টপিক হৈ গল ইউএছ প্ৰেসিডেন্সিয়েল ইলেকশনস। ওকে, সো ইউএছ প্ৰেসিডেন্সিয়েল ইলেকশনস ৰিসেন্টলি হৈ গৈছিল, আমি দেখিব পাইছিলো। হু ইজ দ্য নিউ প্ৰেসিডেন্ট অফ ইউএসএ নাও? দ্য 47th ডোনাল্ড ট্ৰাম্প। ঠিক আছে, ডোনাল্ড ট্ৰাম্পৰ আগত কোন আছিলে? জো বাইডেন আছিলে। ঠিক আছে, জো বাইডেনৰ আগত কোন আছিলে? ডোনাল্ড ট্ৰাম্পে আছিলে। ঠিক আছে, সো দিস ইজ ডোনাল্ড ট্ৰাম্পস সেকেন্ড টার্ম। ওকে, yes, this is the last term. ঠিক আছে, তাত দুবাৰে হ'ব পাৰে। আমাৰ ইয়াত প্ৰেসিডেন্সিয়েল ইলেকশনস আনলিমিটেড টাইমৰ কাৰণে খেলিব পাৰে, বাট ইউএছত প্ৰেসিডেন্সিয়েল ইলেকশন দুবাৰে খেলিব পাৰে এজন ক্যান্ডিডেটে। ঠিক আছে, ওকে, সো হে বস্তুটো ডিসকাস কৰাৰ আগে আগে আমি ইউএছ প্ৰেসিডেন্সিয়েল ইলেকশনৰ ইলেক্টৰেল কলেজ সিস্টেমটো চাই লওঁ, বিকজ আমি গম পাওঁ যে ইণ্ডিয়ান প্ৰেসিডেন্টৰ ইলেকশন কেনেকুৱা হয়, কেনেকৈ হয়। ইলেক্টৰেল কলেজ, yes, ইলেক্টৰেল কলেজ এটা ফৰ্ম কৰা হয় ইউএছ প্ৰেসিডেন্সিয়েল ইলেকশনতো, ঠিক তেনেকৈ আমেৰিকান প্ৰেসিডেন্টৰ কাৰণে ইলেক্টৰেল কলেজ এটা ফৰ্ম কৰা হয়, সেইটো আমি চাই লওঁ এবাৰ। ওকে, composition of electoral members, electoral members or composition to চাই লওঁ আমি। okay, members of an electoral college India ক্ষেত্ৰত প্ৰথম আমি চাওঁ। okay, first let us take a look at India. Members of an electoral college consisting of the elected members of both the houses of the parliament. Elected members only presidential election participate কৰিব পাৰে, both the houses or elected members, nominated সকলে নোৱাৰে কৰিবলৈ, but vice president election কাৰণে ইণ্ডিয়াত nominated পাৰে, elected পাৰে। ঠিক আছে, চোৱা আৰু এটা বস্তু ইয়াৰ লগে লগে কৈ দিওঁ, when you will study electoral college, electoral college দুইটাই পঢ়িবা, vice president electoral কলেজো পঢ়িবা, presidential electoral কলেজো পঢ়িবা। ঠিক আছে, আমাৰ ইণ্ডিয়াত প্ৰেসিডেন্টৰ ইলেক্টৰেল কলেজত নমিনেটেড মেম্বাৰছে পাৰ্টিসিপেট নকৰে, প্লাস স্টেট লেজিসলেটিভ এসেম্বলিৰ ইলেক্টেড মেম্বাৰছ সকলে পাৰ্টিসিপেট কৰে প্ৰেসিডেন্টৰ ক্ষেত্ৰত ইণ্ডিয়াত, কিন্তু ভাইস প্ৰেসিডেন্টৰ ক্ষেত্ৰত ষ্টেটৰ কোনো ধৰণৰ ৰোল নাথাকে। ওকে, ষ্টেটৰ কোনো ধৰণৰ ৰোল নাথাকে ইন দ্য ইলেক্টৰেল কলেজ অফ ভাইস প্ৰেসিডেন্সিয়েল ইলেকশনস ইন ইণ্ডিয়া। ঠিক আছে, আৰু ইণ্ডিয়াত ভাইস প্ৰেসিডেন্টৰ ইলেক্টৰেল কলেজত বোথ নমিনেটেড এণ্ড ইলেক্টেড মেম্বাৰ্ছ দুইটাৰে কাম থাকে। ফাইন, ওকে, ইয়াত আমি চাই লওঁ the elected members of both the houses of the parliament and the elected members of the legislative assemblies of the states including NCT of Delhi, National Capital Territory of Delhi, and the Union Territory of Puducherry. Yes, a Puducherry aru Delhiৰ elected members সকলেও participate কৰে in our presidential elections, elected members খিনি। ঠিক আছে, the nominated members of either house of the parliament or the legislative assemblies are not eligible for presidential election in India. আচ্ছা, ইয়াৰ লগে লগে আৰু এটা ফ্যাক্ট থাকিব ইয়াত জানিবলগীয়া, ইণ্ডিয়ান ক্ষেত্ৰত ইণ্ডিয়াত যিখিনি ষ্টেটত লেজিসলেটিভ কাউন্সিলস আছে, the states which have legislative councils, that means upper house, সেই upper house এও presidential electionত participate নকৰে, be it nominated, be it elected। ঠিক আছে, এতিয়া মোক হেতু কবা সকলোৱে যে আমাৰ ইণ্ডিয়াত কেখন ষ্টেট আছে য'ত আপাৰ হাউসও আছে। ঠিক আছে, এটা সময় আছিল যেতিয়া অসমতো আপাৰ হাউস আছিলে। ঠিক আছে, বাট আফটাৰ ইণ্ডিপেণ্ডেন্স দ্য আপাৰ হাউস ওয়াজ এবলিশড। আজিৰ দিনত আমাৰ অসম লেজিসলেটিভ কাউন্সিল ইজ এ ইউনিক্যামেৰাল লেজিসলেচাৰ। ঠিক আছে, ওকে, সেম বস্তু আমি ইউএছএ ক্ষেত্ৰত চাই লওঁ। দ্য ইলেক্টৰেল কলেজ কনসিষ্ট অফ 538 ইলেক্টৰ্ছ। কেজন থাকিব? 538 ইলেক্টৰ্ছ থাকিব। ঠিক আছে, সিনেটৰ পৰা কেইটা যাব? 100 প্লাস 3,
for the District of Columbia and 435 members of the lower house. ঠিক আছে তো কেটা থাকিব সোয়া আপার হাউসত কেটা থাকিব আপার হাউসত পৰা যাব 103 লোৱাৰ হাউসৰ 435 এটো প্লাস কৰিলে আমি 538 পাম নে yes এটো 8 3 538 ঠিক আছে এটো হৈ গল আপার হাউস তাৰ আপার হাউসৰ নাম কি হৈ গল সিনেট লোৱাৰ হাউসৰ নাম হৈ গল হাউস অফ ৰিপ্ৰেজেন্টেটিভস ঠিক আছে ইট ইজ সিমিলার টু সিনেট বুলি ক'লে ৰাজ্যসভা আৰু হাউস অফ ৰিপ্ৰেজেন্টেটিভস বুলি ক'লে আমাৰ ইণ্ডিয়াত লোকসভা তেনেকুৱা কথাই হয় ঠিক আছে ওকে আচ্ছা সিনেটত মেম্বাৰ্স কেটা থাকে আমাৰ ৰাজ্যসভাৰ ম্যাক্সিমাম স্ট্রেংথ কিমান হয় ৰাজ্যসভাৰ ম্যাক্সিমাম স্ট্রেংথ কিমান হয় 250 ম্যাক্সিমাম স্ট্রেংথ প্রেজেন্ট স্ট্রেংথ কিমান হয় 245 বাট ইউএস এর ক্ষেত্ৰত সিনেটত কেটা মেম্বার থাকে 100 থাকিব ঠিক আছে ইউএস এর স্টেট কেটা আছে আমি যে কও ইউনাইটেড স্টেটস অফ আমেরিকা 50টা স্টেট আছে ফ্রম এভরি 50 স্টেট দুজন রিপ্রেজেন্টেটিভস সিনেটত বহে সো মেকিং ইট এ টোটাল অফ 100 ঠিক আছে ওকে সো the electoral college is an intermediary body or the process that chooses the US president in this system voters of each state cast their ballots to choose members of the electoral college who then vote to select the president মানে কেনেকুৱা হয় presidential election ইয়াত USA the electoral college is an intermediary body or process that chooses a US president in this system voters of each state cast their ballots to choose members of the electoral college members kini ko pa ahe state or pra ahe prothom states or legislators khiniye members choose kore aru he members kini kot bohe goy presidential electoral college ot goy bohe thik ase okay states having varying numbers of electors based on their representation in congress a majority of 270 electoral votes is required to elect the president of US এটো মনত ৰাখিবা ঠিক আছে মেজৰিটি কিমান লাগে 270 লাগিব ঠিক আছে এটা গভৰ্নিং ৰুলছ অৰ এক্ট আমাৰ ইণ্ডিয়াত হৈ গল দা প্ৰেসিডেন্সিয়েল এন্ড ভাইস প্ৰেসিডেন্সিয়েল ইলেকশনস এক্ট 1952 ঠিক আছে তাত each state establishes its own election rules reflecting the US's decentralized system where individual states oversee and manage their own electoral process that সকলোৰে নিজৰ নিজৰ process থাকে ইলেক্টৰ ঠিক আছে আচ্ছা আৰু এটা বস্তু মোক কোৱা এতিয়া আমাৰ ইণ্ডিয়া ইন্ডিপেন্ডেন্সৰ পাছত ইলেকশন কেনেকৈ হৈ আছিল মানে প্ৰথম কি ইলেকশন হৈছিল একদম প্ৰথম yes প্ৰথম হৈছিল লোকসভা ইলেকশনস হেতু মনত ৰাখিবা হা প্ৰথম হৈছিল লোকসভা ইলেকশনস 1951 ৰ পৰা মই লিখি দিছো সোয়া 1951 অক্টোবৰ পৰা লৈ ক'ব পাৰা তুমি ফেব্ৰুৱাৰী 1952 লৈকে এই সময়ৰ ভিতৰত হৈছিল লোকসভা ইলেকশন ঠিক আছে তাৰ নেক্সট মান্থ কি হৈছিল মাৰ্চ 1952 কি হৈছিল স্টেট লেজিসলেটিভ এসেম্বলি ইলেকশনস ঠিক আছে স্টেট লেজিসলেটিভ এসেম্বলি ইলেকশনস হৈছিল ঠিক আছে সোয়া লেজিসলেটিভ এসেম্বলি মেম্বার্স যেতিয়া আহি গল তেতিয়া অটোমেটিক্যালি ৰাজ্যসভাৰ ইলেকশনস ইজি হৈ গল তাৰ নেক্সট প্ৰসেস আছিল ৰাজ্যসভা ইলেকশনস হৈছিল ৰাজ্যসভা ইলেকশনস হৈ গল এতিয়া কি পালো আমি আপাৰ হাউসও পাই গলো লোৱাৰ হাউসও পাই গলো লোৱাৰ হাউস অলৰেডি পালো আপাৰ হাউসৰ মেম্বাৰ্সও পাই গলো গটিকে প্ৰেসিডেন্সিয়েল ইলেকশন ইজি হৈ গল এতিয়া ন বিকজ স্টেট লেজিসলেটিভ এসেম্বলি ইলেকশনসও হৈ গল ৰাইট আৰু মই অলপ দি আগত কৈছিলো প্ৰেসিডেন্সিয়েল ইলেক্টৰেল কলেজত কি লাগে আমাৰ ইণ্ডিয়াত লোকসভাৰ ইলেক্টেড মেম্বাৰ্স লাগে ৰাজ্যসভা ইলেক্টেড মেম্বাৰ্স লাগে legislative assembly elected members লাগে আহি গল তিনটা আমাৰ হাতত তাৰ নেক্সট প্ৰসেস আছিল প্ৰেসিডেন্সিয়েল ইলেকশনস যেতিয়া প্ৰেসিডেন্সিয়েল ইলেকশনস হল ইণ্ডিয়াত আমি মেকানিজমটো পাই গলো তো মেকানিজম পোৱা লগে লগে আমাৰ হাতত যেতিয়া মেকানিজম আহিলে ভাইস প্ৰেসিডেন্সিয়েল ইলেকশনও আমি অৰ্গানাইজ কৰি দিলো ঠিক আছে এই ক্ৰনলজিটো মনত ৰাখিবা যে ইণ্ডিয়াৰ প্ৰথম বিকজ ওয়ান নেশন ওয়ান ইলেকশন বহুত বেছিকৈ নিউজৰ আছিল লাষ্ট ইয়াৰ ৰাইট হেতু কাৰণে এই ক্ৰনলজিটো মনত ৰাখিবা ঠিক আছে ওকে নমিনেশন প্ৰসেস
নমিনেশ্যন কেনেকৈ হয় yes, a prospective presidential candidate should get his or her nomination paper subscribed by at least 50 electors as proposers and at least 50 electors as seconders. সেইটো আমি গম পাওঁ ইণ্ডিয়াত কি হয় 50-50 মানুহ সাপোৰ্ট কৰিব লাগে 50 as proposers আৰু 50 টাই সেকেন্ড কৰিব লাগে মানে মান্তি হ'ব লাগে ঠিক আছে ইউএছত কি হয় candidates secure party nominations through primaries and caucuses. What is the meaning of this? Edu meaning ki hoy? What is the meaning of primaries and caucuses? Yar meaning to ki hoy? Edu muk janaba tumaloke. Let me know. Thik ase? Primaries and caucuses. Tumalokok to sage moi task kodu disu. Disu na task kod. Muk janaba eto. Let me know in the comment section. Thik ase? Primaries and caucuses a nomination to keneke hoy USL presidential election ঠিক আছে আচ্ছা election method কি হয় ইন্ডিয়াত হৈ গল proportional representation by means of single transferable vote ঠিক আছে তাত কেনেকুৱা হয় most states follow a winner take all approach where the candidate with the majority in a state wins all the electoral votes এটো গম পালা ইউএছত কেনেকে হয় most states follow a winner take all approach where the candidate with the majority in a state wins all the electoral vote except in Maine and Nebraska. ঠিক আছে ইয়াত চোৱা the candidate needs to secure India 50% of the total votes cast plus 1 vote to win. তাত কি হৈ গল winner take all concept এটা আছে ঠিক আছে মানে কোৱা আছে চোৱা ইয়াত most states follow a winner take all approach where the candidate with the majority in a state wins its electoral votes মানে হে ক্যান্ডিডেটক যেটো স্টেটৰ ৰিপ্ৰেজেন্টেটিভে বেছি ভোট দিয়ে হেতু ক্যান্ডিডেট জিকি যায় তাত ঠিক আছে yes আমাৰ ইয়াত এটা বস্তু মনত ৰাখিবা আমাৰ ইয়াত ইভিএম ইউজ কৰা হয় প্ৰেসিডেন্সিয়েল ইলেকশনত তাত কি হয় তাত পেপাৰ ব্যালট ইউজ কৰা হয় এন্ড হ্যান্ডলিং অফ মেইল ইন ভোটস মেইনলি পেপাৰ ব্যালট পোস্টাল ব্যালট ইউজ কৰা হয় আমাৰ যেনেকা পোস্টাল ব্যালট আছিল হেতৰ পেপাৰ ব্যালট ঠিক আছে আমাৰ ইণ্ডিয়াত 5 years মূৰে মূৰে হয় প্ৰেসিডেন্সিয়েল ইলেকশন হেতৰ তাত 4 years মূৰে মূৰে হয় প্ৰেসিডেন্সিয়েল ইলেকশন ঠিক আছে আমাৰ ইণ্ডিয়াত প্ৰেসিডেন্ট আমাৰ ইণ্ডিয়াত কাউন্টিং কাৰণে ভোট কাউন্টিং কাৰণে কৈছো ওকে কাউন্টিং প্ৰসেসটো কাৰণে নেক্সট ওয়া মই চেক কৰি লম ৰবা এবাৰ Just a minute, must hide this. Yes, ইয়াত ভুল দিয়া আছিল তেতিয়ালে ইয়াত ভুল দিয়া আছিল ইভিএম ইউজ কৰা নহয় পেপাৰ ব্যালট ইউজ কৰো আমি we use paper ballot only ঠিক আছে মনত ৰাখিবা ওকে পেপাৰ ব্যালট ইউজ কৰো আমি ঠিক আছে নেক্সট 4 years মূৰে মূৰে ইলেকশন হয় হেতৰ তাত আমাৰ ইয়াৰ প্ৰেসিডেন্টৰ 5 years টাৰ্ম থাকে হেতু আমি গম পাওঁ আমাৰ ইয়াত চোৱা ভাইস প্ৰেসিডেন্ট কাৰণে বেলেগ এটা ইলেকশন পাতে যেনেকৈ আমি ডিসকাস কৰিছিলো ইলেক্টৰেল কলেজ থাকে হেতৰ তাত the presidential candidate chooses a running mate মানে vice president election লগে লগে হয়
ঠিক আছে মানে একেলগে হয় দ্যাট মিন্স কমপ্লিমেণ্টাৰীকে গৈ থাকে একেলগে ঠিক আছে সেই বস্তুটো মনত ৰাখিবা আমাৰ ইয়াত সেপাৰেট ইলেকশ্যন হয় ভাইচ প্ৰেসিডেন্টৰ কাৰণে ঠিক আছে হু ইজ দ্য প্ৰেজেন্ট ভাইচ প্ৰেসিডেন্ট অফ ইণ্ডিয়া জগদীপ ধনখড় চোৱা ভাইচ প্ৰেসিডেন্টৰ কাৰণে আমাৰ ডিসেম্বৰত যেটো আমি কাৰেন্ট এফেয়াৰ কৰিছিলো তাত ভাইচ প্ৰেসিডেন্টৰ নিউজ আমি পঢ়িছিলো why because হিষ্ট্ৰীত প্ৰথমবাৰৰ কাৰণে ইম্পিচমেন্ট মোশন বা ৰিমুভাল কাৰণে অপজিশন পাৰ্টিয়ে এটা ৰিকুৱেষ্ট কৰিছিল ৰাজ্যসভাত তো এটো কাৰণে ভাইচ প্ৰেসিডেন্সিয়েল ৰিমুভালও বহুতখিনি ইম্পৰ্টেন্ট হৈ যাব আমাৰ এটো টাইমত ঠিক আছে সো আমি মনত ৰাখিব লাগে যে ভাইচ প্ৰেসিডেন্ট ৰিমুভ কেনেকা হয় ইণ্ডিয়াত ভাইচ প্ৰেসিডেন্ট ৰিমুভ কৰিবলৈ ইণ্ডিয়াত কি মেজৰিটি লাগে সো এটা বস্তু মনত ৰাখিবা ৰাজ্যসভাত বেলেগ মেজৰিটি লাগে আৰু লোকসভাত বেলেগ মেজৰিটি লাগে লোকসভাত সিম্পল লাগে কিন্তু ৰাজ্যসভাত ইফেক্টিভ মেজৰিটি লাগে ঠিক আছে ইফেক্টিভ মেজৰিটি আৰু কাৰ ক্ষেত্ৰত লাগে ইণ্ডিয়াত চেয়াৰম্যান অফ ৰাজ্যসভা ভাইচ প্ৰেসিডেন্ট হৈ গল ভাইচ চেয়াৰম্যানৰ ক্ষেত্ৰতো লাগে তাৰপিছত স্পিকাৰ ক্ষেত্ৰতো লাগে ইণ্ডিয়াত আৰু ভাইচ বা ডেপুটি স্পিকাৰ ক্ষেত্ৰতো লাগে ঠিক আছে হেতু মনত ৰাখিবা ইণ্ডিয়াত ওকে সো কম্পেৰিজন দিব পাৰে বা স্টেটমেন্ট ওয়াইজ দিব পাৰে এখিনি বস্তু হেকাৰণে মনত ৰাখিবা এখিনি ঠিক আছে ওকে নেক্সট the 51st chief justice of india appointed november mahot recently eta news asile justice sanjeev khanna took oath as the 51st chief justice of india okay the oath of the office was administered by the president of india ami gom pao administer kune kore vice president chief justice or oath president e kore thik ase during a ceremony at rashtrapati bhavan etia ami etia jita video ro record hoy ase record hoa time to hoise 1st May 2025 আৰু এতিয়া আৰু এটা কারেন্ট অ্যাফেয়ার বিল্ড আপ হৈছে রিগার্ডিং দ্য চিফ জাস্টিস অফ ইন্ডিয়া যে আকো আমাৰ চিফ জাস্টিস চেঞ্জ হৈছে ঠিক আছে উই আর গেটিং 52nd চিফ জাস্টিস অফ ইন্ডিয়া ওকে জাস্টিস বি আর গাভাই টু succeed Sanjeev Khanna as the new chief justice of India 52nd CJI from 14th May 2025 ঠিক আছে হেতু কাৰণে মই বস্তুটো মেনশন কৰি দিলো সোৱা নৱেম্বৰ মাহত চিফ জাস্টিস অফ ইন্ডিয়া কোন আছিলে সঞ্জীৱ খান্না হৈছিলে 51st succeeding DY চন্দ্ৰচূড় এতিয়া ৰিসেন্টলি আকৌ নতুন চিফ জাস্টিস अपॉइंट হৈছে BR গৱাই মনত কেনেকৈ ৰাখিবা সুপ্ৰিম কোৰ্ট মে গৱাই দেনি है मुझे তো হেৰ কাৰণে BR গৱাই ঠিক আছে জাস্টিস BR গৱাই বিষয়ে আমি কেটামান ফ্যাক্ট চাই লওঁ জাস্টিস গৱাই will have a tenure of 6 months and would demit office on 23rd December 2025 attaining the age of 65 65 pasor noare right chief justice hobole justice BR gawai would also be the second chief justice belonging to the scheduled caste community eto important hoy statement wise dibo pare amar exam thik ase after KG Balakrishnan who retired as Chief Justice of India in 2010 ঠিক আছে হে বস্তুটো মনত ৰাখিবা জাস্টিস BR গৱাই জাজমেন্টস কি আছিল সো জাস্টিস BR গৱাই কেটামান ইম্পৰ্টেন্ট জাজমেন্টছৰ পাৰ্ট হৈছে তেও ওকে যেনেকৈ এব্ৰগেশন অফ আৰ্টিকল 370 যেটা 370 উঠোৱা হৈছিল তেতিয়া সুপ্ৰিম কোৰ্টে যেতিয়া এই আৰ্টিকল 370 ৰিমুভালৰ জাজমেন্টটো শুনিছিলে বা প্লি শুনিছিলে আৰু এটো একশনক বা গভৰ্নমেন্টৰ এটো স্টেপক আপহেল্ড কৰিছিলে হেতু জাজমেন্টটো BR গৱাই ইনভলভড আছিল নেক্সট ইলেক্টৰেল বন্ড এনালমেন্ট যোৱা বছৰ যেতিয়া ইলেক্টৰেল বন্ড স্কিম উঠাই দিছে সুপ্ৰিম কোৰ্টে বা এনাল কৰিছে তেতিয়াও BR গৱাই তাৰ পাৰ্ট আছিল নেক্সট ডিমনিটাইজেশন যেতিয়া হৈছিল আৰু ডিমনিটাইজেশন যে সুপ্ৰিম কোৰ্টে আপহেল্ড কৰিছিল তাৰো পাৰ্ট আছিল BR গৱাই তাৰ পাছত সাব ক্লাসিফিকেশন এটা শিডিউল কাষ্ট জাজমেন্ট এটা আহিছিল তাৰো পাৰ্ট আছিল BR গৱাই ঠিক আছে তো এখিনি প্ৰিলিমছত আহিব পাৰে which among the following judgments about justice BR gawai was a part of which of the following judgments ঠিক আছে হ'ব আচ্ছা সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া কথা চাবলৈ গলে ইন্টিগ্ৰেটেড সিস্টেম অফ জুডিশিয়ারি আমাৰ ইণ্ডিয়াত চলে আমি হে কনসেপ্টটো কোৰ পৰা এডপ্ট কৰিছো ফ্ৰম দা গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট 1935 পৰা এডপ্ট কৰিছো নেক্সট সুপ্ৰিম কোৰ্ট was inaugurated on 28th January 1950
তাৰ পাছত আৰ্টিকল 124 to article 147 of part 5 deals with Supreme Court. Initially there were 8 judges. হেতু আহিব পাৰে বৰ্তমান কেইটা জাজ আছে আমাৰ ওচৰত we have 34 judges including CJI একদম initially কেইটা আছিলে we had 8 judges 1950 to 53 ঠিক আছে one was chief justice and the other 7 were other judges ঠিক আছে so কিমান কম আছিলে আগতে capacity only 8 judges were for the entire nation population কিমান আছিলে ইন্ডিয়াৰ এটো টাইমত right তো এতিয়াও বহুত proportion মিলা নাই এতিয়াও ৰেশিও নিমিলে বহুত বেছি কম আছে এন্ড সোয়া এনেকুৱা কোৱেশ্চন মেইনছত আহে যে আমাৰ জুডিশিয়াৰী প্ৰবলেমছ কি আছে জুডিশিয়াৰী প্ৰবলেমছ মেজৰ প্ৰবলেম এটো হৈ গল যে পপুলেশনৰ মতে ৰেশিও বহুত কম আছে জাজেছৰ নেক্সট হৈ গল যে হলিডেজ বহুত বেছি থাকে হেতু yes হেতু এটা ইস্যু দেখাব পাৰো দেন এটা ইস্যু হৈ গল দ্যাট ইজ কষ্টলি হয় সুপ্ৰিম কোৰ্ট মুভ কৰা বা পেন্ডিং কিয় আছে কেसेस বিলাক পেন্ডিং কিয় আছে বহুতে এটো কয় যে আমাৰ ইন্ডিয়া এটা মাইন্ডসেট আছে যে আমি লোক আদালত ন্যায় আদালতৰ যেটো ফেছলা হয় তাত বিলিভ নকৰো we tend to move to the Supreme Court মানে কোৰ্টে যেতিয়ালৈকে একো নহু নাই তেতিয়ালৈকে আমি এই ফেছলাটো আমি নামানো মানে we have the tendency of moving to the Supreme Court হে মাইন্ডসেটৰ কাৰণেও বহুত কেसेस পেন্ডিং হৈ আছে গম পাইছা ওকে জাজেস এপইন্ট কেনেকে কৰা হয় আমাৰ ইন্ডিয়াত so Chief Justice is appointed by the President after consultation with the judges of Supreme Court and High Courts as deemed necessary. ঠিক আছে আচ্ছা জেনারেল এটা কনভেনশন থাকিব যে সিনিয়র মোস্ট জাজ জনকে প্রেসিডেন্টে কি করে চিফ জাস্টিস হিসাবে অ্যাপয়েন্ট করে ঠিক আছে other judges are appointed by the president in consultation with the chief justice okay আৰু আজি দিনত consultation is obligatory মানে প্ৰেসিডেন্টে জাজ যেতিয়া এপয়েন্ট কৰে তেতিয়া চিফ জাস্টিসৰ লগত কনসাল্ট কৰাটো ম্যান্ডেটৰি হয় কৰিবই লাগিব ফাইন ঠিক আছে আচ্ছা এই কনসালটেশনৰ ডেফিনেশনটো চেঞ্জ হৈ গৈ আছে বেলেগ কেসেছত ফাৰ্স্ট জাজেস কেস আহিছিলে কেতিয়া 1982 কেসটো নাম আছিল এসপি গুপ্তা ভাৰ্সেস ইউনিয়ন অফ ইন্ডিয়া কেস আছিল ঠিক আছে তো হেতু কেসত হৈছিল কি হেতু কেসত সোয়া সুপ্রিম কোর্টে কৈছিলে যে কনসালটেশন ডাজ নট মিন অব্লিগেশন মানে যদি চিফ জাস্টিসে কনসাল্ট করে বা প্রেসিডেন্টে যদি চিফ জাস্টিসত কনসাল্ট করে তো ইট ইজ নট ম্যান্ডেটরি ফর দ্য প্রেসিডেন্ট অফ ইন্ডিয়া টু ফলো দ্য কনসালটেশন হেতু কৈছিলে বাট সেকেন্ড জাজেস কেসত advice of the chief justice of India binding on the president next supreme court in your decision change কৰি দিলে supreme court কি বুলি কলে yes chief justice or consultation to president এ মানিবই লাগিব must মানিবই লাগিব ঠিক আছে আৰু আচ্ছা আৰু এটা বস্তু চোৱা chief justice would advise after consulting with two senior most judges of the Supreme Court দুজন senior most judgeৰ লগত কনসাল্ট কৰা পাছতে চিফ জাস্টিসে নিজৰ এডভাইসটো দিব ঠিক আছে এই বস্তুটো 2 পৰা 4 লে গুছি গল কেতিয়া থাৰ্ড জাজেস কেসত 4 লে গুছি গল এটো 1998 ত ঠিক আছে কনসাল্টিং 4 senior most judges of the Supreme Court আৰু সোয়াই তেতিয়া সুপ্ৰিম কোৰ্টে কৈ দিছিলে even if two judges do not agree দুজন জাজ যদি এগ্রি নকৰে তেতিয়াও চিফ জাস্টিসে কনসালটেশন প্রেসিডেন্টলে পঠিয়াব নোৱাৰে আৰু তাৰ উপৰেও যদি চিফ জাস্টিসে কনসালটেশন পঠিয়ায় তেতিয়া কি হ'ব সেই কনসালটেশনটো ভ্যালিড বুলি কনসিডাৰ কৰা নহব ঠিক আছে দ্যাট মিন্স চাৰিটা জাজৰ লগত কনসাল্ট কৰিব লাগিব চিফ জাস্টিসে বিফোর এপয়েন্টিং এ জাজ ঠিক আছে yes collegium system exactly next our amendment আহিছিলে Indian history the 99th constitutional amendment act of 2014 added article 124a replaced the collegium system and started the national judicial appointments commission ঠিক আছে
তাৰ very next year 2015 ত সুপ্ৰিম কোৰ্টে এই কমিশনটোক ষ্ট্ৰাইক ডাউন কৰি পেলালে ঠিক আছে আৰু এটোৱে আছিল fourth judges case তো ইয়াত মই ন্যাশনাল জুডিশিয়াল এপয়েন্টমেন্ট কমিশনৰ গুটে মানুহখিনি দি দিছো কোন কোন মানুহ তাত ইনভলভ হ'ব পাৰে ওকে যেনেকে সোৱা চিফ জাস্টিস অফ ইন্ডিয়া এক্স অফিচাৰ চেয়াৰম্যান হিচাপে থাকিব হে কমিশনৰ তাৰ পাছত টু সিনিয়ৰ মোস্ট জাজেস অফ দা সুপ্ৰিম কোৰ্ট next to the chief justice as ex officio members থাকিব next union law minister থাকিব লগত so that executive humai গৈছিল ন তাৰ পাছত two eminent persons to be nominated by the committee এটা committee form কৰা হ'ব হে committee কোন কোন থাকিব consisting of the prime minister chief justice of india and the leader of opposition in the house of মানে lok sabha or when there is no such leader in the lok sabha then the leader of the single largest opposition party in the lok sabha will become the members of this committee a committee ki koribo committee recommend koribo ki recommend koribo dujon eminent persons of judicial capacity ba judicial knowledge thoka ka court nominate koribo in national judicial appointments commission ঠিক আছে আৰু হেতু কাৰণে সোৱা সুপ্ৰিম কোৰ্টে এই কমিশনটোক ষ্ট্ৰাইক ডাউন কৰিছিল কি কৈছিল সুপ্ৰিম কোৰ্টে basic structure to violate kore yes duta criteria disile yat one of the eminent persons shall be nominated from among the persons belonging to scheduled caste scheduled tribes or obcs minorities or women thik ase next criteria asile eminent person shall be nominated for a period of 3 years and shall not be eligible for renomination thik ase no criteria asile but ajid not enoka kono dhoroner body exist nokore aru ajid not ako collegium system to operational hoy আছে ঠিক আছে হেতু yes next asile news on places of worship act 1991 recently the shahi jama masjid dispute in Sambhal Uttar Pradesh has reignited debates over the act's applicability background of the dispute petitioners claim that the 16th century jama masjid in Sambhal was built on the site of an ancient Harihar Mandir that is Hindu temple ঠিক আছে তো আমি চাই লওঁ এতিয়া what is places of worship act 1991 the places of worship act 1991 aims to preserve the religious status of the places of worship preventing conversions important হয় place of worship act কি কি ৰখায় যিকোনো এটা religious site or conversion to ৰখায় ঠিক আছে কেনেকৈ ৰখায় সোৱা preventing conversions between different religious denominations বেলেগ বেলেগ এটা ধৰ্ম বা বেলেগ ধৰণৰ কনভাৰ্ট কৰিব নোৱাৰে বা within the same denomination বা একেটা ডিনোমিনেশনৰো দুটা মানে চেঞ্জ হ'ব নোৱাৰে ঠিক আছে সাপোজ এটা ৰিলিজনৰ ফল্ডতে পৰে হিন্দু ফল্ডতে পৰে সাপোজ এটা সাইট হে সাইটক সাপোজ এটা ফেথৰ পৰা বেলেগ ফেথলৈ কনভাৰ্ট কৰিব নোৱাৰে within the same religious fold হেতু নোৱাৰে মানে এক্স্যাক্টলি 15th August 1947 ত যেনেকুৱা নেচাৰ আছিল এটা টেম্পল এটা মস্কৰ এতিয়াও মানে এক্টৰ ইমপ্লিমেন্টৰ পাছত তেনেকুৱাই থাকিল ঠিক আছে key provisions of the act section 3 prohibits a section khini sai loba prelims on section khini dibo pare okay section 3 ki mean kore 4 ki mean kore section 3 e ki koy prohibits the conversion of any place of worship either in full or in part from one religious denomination to another section 3 eto act okol etu bostu koy thik ase section 4 1 e ki koy mandates that the religious identity of a place of worship must remain unchanged from its status on 15th August 1947 any attempt to alter the religious character is prohibited date dia ase yaar 15th August 1947 আৰু এই ডেটকে লয় বহুত মানুহে চ্যালেঞ্জ কৰি থাকে যে ডেটটো ইৰৰেশনাল হয় কি বেসিছত ডেট এপয়েন্ট কৰিছে ঠিক আছে এটো এক্ট নেক্সট ওয়া সেকশন 42 এ কি কয় terminates all ongoing legal proceedings concerning the conversion of a place of worship's religious character prior to 15th August 1947 and prevents the initiation of new cases challenging religious status of such places okay so that means legal proceeding terminate kore act to pass ho ja pasot
যদি কিবা কোৰ্টত কেছ চলি আছে সেই কোৰ্টটো টাৰ্মিনেট হৈ যাব আৰু কেছটো নাইকিয়া হৈ যাব সেকশন 5 এ কি কয় এক্সেপশনস কি এক্সেপশন the specific dispute at Ayodhya Babri Masjid Ram Mandir Ram Janmabhoomi এই যে dispute asile was exempted from this act ঠিক আছে besides the Ayodhya dispute the act also exempted any place of worship which is an ancient and historical monument or an archaeological site covered by the Ancient Monuments and Archaeological Sites and Remains Act 1958 এটো অ্যাক্টৰ আন্ডাৰত যদি কিবা মনুমেন্ট কভাৰ হৈ আছে হেতু এক্সাম্পট হৈ যাব ঠিক আছে cases that have been already resolved or settled by mutual agreement conversions that occurred before the act's commencement okay যদি কিবা এটা কোনবাৰা ঠাই suppose এটা ধৰ্মৰ জায়গাৰ পৰা বেলেগ ধৰ্মলৈ কনভাৰ্ট হৈ গৈছে তেতিয়াও সেই বস্তুটো কভাৰ নহব এটো অ্যাক্টৰ আন্ডাৰত মানে 1991 ৰ পাছত চ্যালেঞ্জ কৰিব নোৱাৰে কোনো হেতু কথা কোৱা হৈছিল ঠিক আছে বাট সোয়া আয়োধ্যা বাবৰি মছজিদ যেটো ডিসপিউট আছিল সেই বস্তুটো কভাৰ কৰা নাছিল এটো অ্যাক্টত তো এক্সাম্পশনও দিব পাৰে ওকে সেকশন 6 এ কি কয় the penalties the act establishes strict penalties for violations including imprisonment up to 3 years and fines for attempting to change the religious characters of the places of worship 3 বছৰ কাৰণে মানে জেল হ'ব পাৰে imprisonment হ'ব পাৰে the act extends to the whole of India except Jammu and Kashmir and came into force exact date to হৈ গল July 11 1991 ঠিক আছে ওকে তাৰ পাছত চাবা ৰিসেন্টলি এটো মই কৈছো 2025 ৰ কথা কৈছো ৰিসেন্ট কথা কৈছো এটো মই ৰিসেন্টলি we have around 11 disputed sites ঠিক আছে in India যেনেকে জ্ঞানবাপী কাশী বিশ্বনাথ dispute Varanasi Krishna Janambhoomi Shahi Idgah dispute Mathura UP Shahi Jama Masjid dispute Sambhal Uttar Pradesh Ajmer Sharif Dargah dispute Ajmer Rajasthan Tilewali Masjid dispute Lucknow Uttar Pradesh Atala Masjid dispute Jaunpur Uttar Pradesh Shamshi Masjid dispute Badaun Uttar Pradesh so এটা বস্তু দেখিব পাইছো আমি ম্যাক্সিমাম ডিসপিউটস কোপা আহিছে ইউপি পৰা আহিছে এটো হুদিব পাৰে গম পাইছা যে আজি নট ম্যাক্সিমাম ডিসপিউটেড সাইটস কোট আছে ইন্ডিয়া ঠিক আছে তো উত্তৰ প্ৰদেশত কেটা দেখিলো আমি 1 2 3 4 5 6 7 ঠিক আছে বাকি সোয়া কুয়াতুল ইসলাম মস্ক ডিসপিউট কুতুব মিনার নিউ দিল্লী তাতো ডিসপিউট চলি আছে ঠিক আছে কোনে বনাইছিলে কুয়াতুল ইসলাম মস্ক কুতুব উদ্দিন আইবাকে বনাইছিলে এটো ঠিক আছে বহুতে কি বুলি কয় বহুতে ইন্ডিয়াৰ ফাৰ্স্ট লাৰ্জ মস্ক বুলিও কয় এটো ঠিক আছে কুয়াতুল ইসলাম মস্ক ওকে তো নামখিনি চাই লবা প্লিজ গো থ্ৰু দ্য নেমস অফ দিস 11 disputed sites ঠিক আছে ওকে নেক্সট women in the constituent assembly ওকে আচ্ছা constituent assembly ফর্ম কেতিয়া হয়েছিল assembly constituent assembly মার্চ 1946 ত যেটা ক্যাবিনেট মিশন আইছিল তার পাছতে আমি পারমিশন পাই গৈছিল ফার্স্ট মিটিং কেতিয়া হয়েছিল 9 ডিসেম্বৰ 1946 ওকে তার পাছত হেতু হল yes who was the first temporary president সচিদানন্দ সিনহা আছিলে পার্মানেন্ট প্রেসিডেন্ট কোন হৈ গল রাজেন্দ্র প্রসাদ প্রেসিডেন্ট হোৱাৰ লগে লগে ভাইস প্রেসিডেন্ট কোন হৈ গল vice presidents কৈছো মই there were two vice presidents okay HC Mukherjee and VT Krishnamachari okay HC Mukherjee and VT Krishnamachari ঠিক আছে আৰু constituent assembly took 2 years 11 months 18 days to complete the constitution আৰু constitution to আমি adopt কেতিয়া কৰিছিলো 26 November 1949 আৰু হে ডেট to আমি কি বুলি সেলিব্রেট কৰো আজিৰ দিন constitution day or lawyers day ঠিক আছে গটিকে জুৱা বছৰ নৱেম্বৰ মাহত যেতিয়া constitution day আমি অবজাৰ্ভ কৰিছিলো
তেতিয়া আমাৰ our very own president of India দ্ৰৌপদী মুৰ্মু তেওঁ কি কৰিছিলে তেওঁ Constituent Assembly ভিতৰত থকা women legislators বা women membersৰ কথা তেওঁ হাইলাইট কৰিছিলে ঠিক আছে সো আমি হেতুৱে চাব লাগে there were 299 members sorry okay 299 সোয়া 299 পাছৰ strength আছিলে আগত কেটা আছিলে strength আগত বুলি কৈছো মই ইন্ডিপেন্ডেন্সৰ আগত strength কিমান আছিলে So, there were 299 members in the Constituent Assembly and out of them 15 were women. So, 299 tomar ketia asile? 299 strength to hoi gol 15 August 1947 or pisor asile. Agot hudisu ma agot. Yes, agote partition hua nasile. Gotike Muslim League asile 389. Okay? Tar pasor 299 hoi gol. Okay? So out of 299 members, 15 were women. Notable women were Sarojini Naidu, Sucheta Kripalani and Raj Kumari Amrit Kaur. Yat moi ki korisu? I have included the names of all 15 women. Thik ase? Notes dite paba tumaloke detail pohibo pariba yat. Jikhini lage hekhini disu. Swa jeneke one very famous woman was Ammu Swaminathan from Kerala. Okay? She was instrumental in forming the Women's Indian Association 1917. 1917 ot India's Viceroy কোন আছিল 1917 ot India's Viceroy কোন আছিল Yes, it was Chelmsford. ঠিক আছে তো আম্মু স্বামীনাথন বিষয়ে কেটামান ইম্পৰ্টেন্ট বস্তু চাই লওঁ She was selected as the Mother of the Year in 1975 on the inauguration of International Women's Year. Okay? Advocated for gender equality in Hindu Code Bill. Eto important hobo. ঠিক আছে জেগাৰো চাই লবা জেগা কোৰ পৰা আসলে তেও কেৰালাৰ পৰা আসলে তেও okay so Ammu Swaminathan was tutored by her husband তেওঁৰ হাজবেণ্ডে তেওঁক পঢ়াওনা কৰাইছিলে গম পাইছা নেক্সট ওয়া দক্ষায়নী বেলায়ুধন ইম্পৰ্টেন্ট কিয় হয় তেওঁ কোচিনৰ পৰা আসলে কেৰালাৰ পৰা আসলে তেওঁ She was the first and the only woman from a Dalit community. Hetu karne teo important hai. Thik ase? Okay? So Dakshayani Velayudhan was the only woman from Dalit caste who got elected in the Constituent Assembly in the year 1946. Okay? Next one. When Dr. B.R. Ambedkar introduced the draft constitution for discussion, she expressed her appreciation for the draft while calling for greater decentralization. Etu statement dibo pare prelims ot je decentralization karne kune support korisile. Okay, it will be Dakshin Velayudhan. Gom paisa? Next one. Morot keneke thoba? So since teo scheduled caste asile ba Dalit community asile, gotike teo bisarisile decentralization teo bisarisile. তেওঁ বিচাৰিছিলে যে গুটেখিনি কমিউনিটিজে সমান অধিকাৰ পাই যাওক তেনেকৈ মনত হ'ব পাৰে তো ডিসেন্ট্ৰালাইজেশন কোনে সাপোৰ্ট চোৱা এপিএসসি কি কৰিব পাৰে ম্যাচ দা ফলোইং অন এনেকেও দিব পাৰে চোৱা সাপোজ ম্যাচ দা ফলোইং women of the Constituent Assembly with the works that they did ঠিক আছে workৰ লগত কম্পেয়াৰ কৰিব দিব পাৰে যেনেকৈ মই কৈছো তোমালোকক কোনো লাষ্ট ক্লাছত লাষ্ট ৰিভাইন সিৰিজত কৈছিল এটা বস্তু যে Yes. Assam Gaurav Awards. Assam Gaurav Awards নাভাবিবা যে তোমাৰ অসম গৌৰৱৰ পৰা কোৱেশ্চন আহিব পাৰে বিকজ অসম গৌৰৱটো ঢেৰ এৱাৰ্ডছ দিয়া হয় তাৰ পৰা কোৱেশ্চন আহিব পাৰে তাৰ পৰা কি দিব উইনাৰজনৰ নাম দিব আৰু ওয়াৰ্কটো নিদিব পাৰে ঠাইৰ নাম দি দিব পাৰে যেনেকৈ আমাৰ লখিমপুৰৰ পৰা কোনে পাইছিলে হা yes vulture conservation কাৰণে পাইছিলে তেওঁ ৰাইট তাৰ পাছত তাৰপিছত এগৰাকী বাইকাৰ আছিলে ৰাইট যোনে বাইক ৰাইডত গৈ যায় তেওঁ ঘৰ ক'ত আছিলে কামৰূপ আছিলে ৰাইট তো জেগাৰ নাম লগতো মেচ কৰি দিব পাৰে গতিকে ইয়াত বিকজ যোৱা বছৰ এইটো আৰ্টিকেল বহুত নিউজত আছিলে ৰিগাৰ্ডিং আৱাৰ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া বা প্ৰেচিডেণ্টে যিখিনি হাইলাইট কৰিছিলে সেইটো কাৰণে চোৱা
তেওঁ কামৰ লগতো মেচ কৰিব দিব পাৰে ওকে next one Begum Aizaz Rasool she was the only women member of the Constituent Assembly okay she was the only Muslim women member of the Constituent Assembly with the enactment of the Government of India Act 1935 Begum and her husband joined the Muslim League and entered electoral politics in 1937 elections she was elected to the UP Legislative Assembly etu monot rakhiba tar pasot she opposed the idea of having separate electorates for Muslims etu monot thoi diba ha kune oppose korisile women Begum Aizaz Rasoole oppose korisile separate electorates Muslim lokoror karone hobo nalage ঠিক আছে প্ৰথম women কোন আছিল আমু স্বামীনাথন তেওঁ কি কাৰণে কি কাম কৰিছিল আমু স্বামীনাথন যে আছিল প্ৰথম women চাইছিলো আমি তেওঁ কামটো কি আছিল she opposed she advocated supported gender equality in the Hindu code bill তো হিন্দু কোড বিল লগত কোন জড়িত হৈ আছে এনেকা দিব পাৰে ষ্টেটমেন্টত গম পাইছা তাৰ পাছত দক্ষিণ বেলায়ুধন ডিসেন্ট্রালাইজেশন জড়িত আছিল বিকজ দলিত কমিউনিটি ডিসেন্ট্রালাইজ ঠিক আছে বেগম আইজাজ রাসূল ঠিক আছে হ্যাঁ সেপারেট ইলেক্টোরেটস ইয়েস সাপোর্ট কৰা নাছিল সেপারেট ইলেক্টোরেটস নেক্সট ওয়া দুর্গাবাই দেশমুখ she was 12 years old she participated in the non cooperation movement along with Andhra Kesari T Prakashan she also participated in the salt satyagraha movement in Madras city in May 1930 okay so teo durga roop dharon korisile aru ki korisile Indian freedom struggle participate korisile teneke monot thoba kom paisa durga roop dharon korisile durga bai deshmukh no naam to durga ase swa durga roop dharon korile aru britishor against ot pura ekdom dathi fight korile okay non cooperation movement civil disobedience movement দুইটাতে পার্টিসিপেট কৰিছে তেও এনেকা দিব পাৰে statement দিব পাৰে যে দুর্গাবাই দেশমুখ did not participate in the non cooperation movement but who among the following women in the Constituent Assembly participate in the Indian freedom struggle also তেনেকা দিব পাৰে okay next one she was also the president of Blind Relief Association she was the only woman in the panel of the chairman in the Constituent Assembly okay so chairman or panel teo asile she became the member of the planning commission by nomination and also became the first woman to be the chair of the board planning commission or member asile teo ঠিক আছে তো সোয়া দুর্গা মাই কি করে দুর্গা মাই দুর্গা রূপ ধারণ করে আৰু যেতিয়া আমাৰ কথা আহে তেওঁৰ লৰাছলি কথা আহে আমাৰ কাৰণে বহুত প্ল্যানিংও কৰি ৰাখে তেওঁ ঠিক আছে তেওঁ আমাৰ কাৰণে বহুত ফিউচাৰ প্ল্যানিংও কৰি ৰাখে যদি আমি তেওঁক শ্ৰদ্ধা কৰো দুৰ্গা মাক তো দুৰ্গা মা আমাৰ কাৰণে বহুত প্ল্যানিংও কৰে আমাৰ ফিউচাৰটো সিকিউৰ কৰিবলৈ ৰাইট তো প্ল্যানিং কমিশনৰ পাৰ্ট আছিল দুৰ্গাবাই দেশমুখ ঠিক আছে Hansa Jivraj Mehta she was the granddaughter of Nandasekhar Mehta the author of the first Gujarati novel Karan Ghelo ঠিক আছে president of All India Women's Conference asile ঠিক আছে next Kamla Chaudhary an active participant in the civil disobedience movement launched by Gandhi in 1930 keneke mot thoba eto Kamla Chaudhary Mahatma Gandhi e jete civil disobedience movement korisile tetia bahut komala khaisile teo okay komala khai nijo gat jur anisile teo etu kane Kamla Chaudhary okay Leela Roy etu important amar karone Leela Roy was born in Gwalpara, Assam in October 1900. She graduated from Bethune College in 1921. She was a very close associate of Netaji Subhash Chandra Bose. Aada bostu saba. In 1931, she began publishing Joyshri, the first magazine edited, managed and wholly contributed by women writers. This will be very, very important for us. Yar pora question ahibo pare prelims. ঠিক আছে মই নোটস দি দিম তোমালোকক এই গুটে নোটসত এইখিনি বস্তুৱে দিয়া আছে ঠিক আছে মই হেতু বস্তু ভাবিছো এবাৰ প্ৰিলিমছত হাই চান্সেস আছে যে উইমেন কন্ট্ৰিবিউটৰ্ছৰ বিষয়ে দিব পাৰে অৰ অসমৰ
মেম্বাৰ্ছ কেইজন আছিলে কনষ্টিটিউয়েণ্ট এছেম্বলিত 6 জন How many members were there in the Constituent Assembly from Assam? Sure. মই কবা মই লাষ্ট ক্লাছতো দিছিলো তোমালোকক চাগে নহয় Yes, 8 members. অসমৰ পৰা 8 জন মেম্বাৰ আছিলে ঠিক আছে Yes. কেনেকৈ মনত থবাটো লীলা ৰয় চোৱা লীলা ৰয় প্ৰথম কি কৰিছিলে চোৱা তেওঁ জয়শ্ৰী পাব্লিছ কৰিছিলে ওকে অসম পৰা উইমেন এম্পাৱাৰমেণ্ট অসমৰ উইমেনৰ পজিশ্যন বহুত ভাল হয় ন আগৰ প্ৰায় হিষ্ট্ৰীত গতিকে তেওঁ উইমেনৰ কাৰণে বহুত কাম কৰিছিলে গতিকে তেওঁ ফাৰ্ষ্ট উইমেন মেগাজিনো লিখিছিলে জয়শ্ৰী ঠিক আছে शी वाज ভেৰি জয়ফুল তেনেকৈ মনত থব পাৰা ওকে মালতী চৌধুৰী during the salt satyagraha Malati Chaudhary accompanied by her husband joined the Indian National Congress and participated in the movement তো চোৱা কিমান জনে পাৰ্টিসিপেট কৰিছে দুৰ্গা ৰূপ ধাৰণ কৰিলে মহাত্মা গান্ধীয়ে কমলা খালে তাৰ পিছত মালতী চৌধুৰী তেওঁ পাৰ্টিসিপেট কৰিছে ঠিক আছে নেক্সট পূৰ্ণিমা বেনাৰ্জী she was arrested in her participation for satyagraha and quit India movement so পূৰ্ণিমা বেনাৰ্জীয়ে কি কৰিছে quit India movement পাৰ্টিসিপেট কৰিছে ঠিক আছে মনত কেনেকৈ থবা হ্যাঁ yes পূৰ্ণিমা দেৱী বৰ্মন মনত থব পাৰা পূৰ্ণিমা দেৱী বৰ্মন তেওঁ আৰু এটা বস্তু কাৰণে ফেমাস হয় that is participation in the quit India movement তেনেকৈ মনত থব পাৰা ওকে কৰা নাছিলে তেওঁ actually yes Purnima Banerjee believed that the ultimate sovereignty lies within people okay she also wanted to drop the word sovereign from the preamble etu ahibo pare je kune bicharisile sovereign word to preamble pa atrai dibo lage Purnima bicharisile thik ase Purnima Banerjee bicharisile Rajkumari Amrit Kaur she was the first health minister of India tumi hokole gom pao she was the founder of AIMS teo found korisile etu important hoy next She was also a member of the subcommittee on fundamental rights and subcommittee on minorities. Too important hoy. Supported a proposal for a uniform civil code in India. A bar exam karone UCC important hobo. Okay. Article 44 part 4 theme ki hoy hetu part or DPSP. Yes. Okay. So uniform civil code তেওঁ support কৰিছিলে she also served as the chairperson of the Indian Red Cross Society for 14 years তাৰ পাছত between 1958 and 1963 Kaur was the president of All India Motor Transport Congress in Delhi ঠিক আছে তো তেওঁ contributions খিনি চাই লবা ৰাজকুমাৰী অমৃত কৌৰৰ okay Renuka Ray completed her BA from the London School of Economics very famous school She submitted a document titled Legal Disabilities of Women in India, a plea for a commission of inquiry in the year 1934 as legal secretary of All India Women's Congress. Her memoir is titled My Reminiscence. Etu dibo pare. Teo jikhin likhisile, memoir likhisile, tar memoir to naam ki asile My Reminiscence. Thik ase? So teo namot eta committee hoisile, Renuka Ray committee. In the year 1959, she headed a committee on social welfare and welfare of the backward classes, which is popularly known as the Renuka Ray Committee. It would be exam. ঠিক আছে যে backward classes ৰ কাৰণে committee কোনে hold কৰিছিলে among these famous women. Okay. Sarojini Naidu very famous, the first women governor of UP, Nightingale of India, 13 February National Women's Day in India, their birth anniversary. ঠিক আছে participated in Salt Satyagraha. The first Indian women president of Indian National Congress 1925 Kanpur session ঠিক আছে এখিনি আমি অকলে গম পাও birth anniversary National Women's Day 13 February Naidu formed close ties with Gandhi Gopal Krishna Gokhale Rabindranath Tagore and Sarla Devi Chaudhrani after 1917 she joined Gandhi's Satyagraha movement of non-violence resistance against British rule Sucheta Kripalani, very famous again, the first women chief minister of Uttar Pradesh. ठीक है? She was also the person who sang Vande Mataram when India became independent. ठीक है? प्रथम Vande Mataram तेवई गाइছিলে. Okay? Yes. হৈ যাব. Okay? ইয়াৰ লগে লগে মই আৰু এটা বস্তু কৈ দিও সকলোকে ইম্প্যাক্ট ক্যাৰিয়াৰ টিউটোৰিয়েলছে
আমাৰ warrior mock test launch কৰিছো আমি we are giving 26 mock tests for the upcoming APSC civil services examination okay ঠিক আছে তাৰ লগে লগে impact career tutorials এটা ইন্দ্ৰ crash course series launch কৰিছে okay ইয়াৰে ভিতৰত so যদি তোমালোকে অকল warrior mock test series লব বিচাৰা তেতিয়া অকল mock test খিনি পাবা you will be getting only 25 mock tests যদি এই crucial এমাহৰ ভিতৰত যদি ৰিভিজন কৰিব বিচাৰা সেই ৰিভিজন কাৰণে you will be getting ইন্দ্ৰ crash course okay ইয়াৰে ভিতৰত warrior mock test series আমি এড কৰিছো তাৰ লগে লগে वज्र क्रैश कोर्स यार लगे लगे इंक्लूड होय আছে ঠিক আছে ইন্দ্ৰ क्रैश कोर्सৰ প্ৰাইস টু হৈছে 5500 rupees okay আৰু warrior mock testৰ প্ৰাইস টু হৈছে 2500 rupees so গটিকে যদি warrior mock test অকলে কিনা you will be getting it in 2500 but যদি ইন্দ্ৰ কিনি লোৱা অলপ বেছি পে কৰি you will be getting in 5500 warrior mock test পাই যাবা তাৰ লগে লগে অসমৰ কমপ্লিট জিকে সিৰিজ পাই যাবা কমপ্লিট জিকে সিৰিজ অন আসাম অসমৰ লিটাৰেচাৰ অসমৰ জিওগ্ৰাফি অসমৰ এডমিনিষ্ট্ৰেচন টি হিষ্ট্ৰী গুটেখিনি বস্তু ইনক্লুড হৈ আছে ওকে এই দুটা কোর্স আমাৰ এপত অলৰেডি अवेलेबल আছে সো প্ৰিলিমছৰ আগে আগে এইখিনি কোর্স পারচেজ কৰিব পাৰা you can explore our app okay ঠিক আছে আগবাহু এতিয়া আমি নেক্সট আমাৰ টপিক আছিল PM Vidya Laxmi স্কিম ওকে কিহৰ কাৰণে আছিল Vidya Laxmi সো Vidya Laxmi যদি বিদ্যা চাও আমি তেতিয়া আমি গম পাম যে এডুকেশন কাৰণে আছিল ৰাইট আচ্ছা recently the union cabinet launched the PM Vidya Laxmi scheme to support students in their pursuit of higher education এটো দিব পাৰে যে কাৰ কাৰণে হয় এডুকেশনৰ কোনটো পাৰ্ট লোৱাৰ এডুকেশন স্কুল নে হায়াৰ এডুকেশন এটো হায়াৰ এডুকেশন হ'ব ঠিক আছে সো provision চাই লবা what is this scheme central sector ইয়াৰ opposite কি থাকে central sponsored scheme এতিয়া মোক কোৱা কোনখন কেনেকুৱা স্কিমত গভর্নমেন্ট সেন্ট্রাল গভর্নমেন্ট 100% থাকে সেন্ট্রাল সেক্টরত 100% দিয়ে স্পন্সরত 60-40 থাকে বা 90-10 থাকে আমাৰ নর্থ ইস্টার্ন স্টেটসৰ কাৰণে 90-10 থাকিব বাকিখিনি স্টেটসৰ কাৰণে 60-40 থাকিব কন্ট্রিবিউশন ঠিক আছে ওকে next one any student who gets admission to a quality higher education institute will be eligible to get collateral free guarantor free loans from banks and financial institutions to cover the full amount of tuition fees and other expenses related to the course ঠিক আছে what is the meaning of collateral free yes कोई भी चीज गिरवी मत रखो बिना गिरवी रखे हम तुम पे भरोसा करते हैं स्टूडेंट हो पढ़ाई के लिए जा रहे हो गिरवी रखने की जरूरत नहीं है हम समझते हैं हम लोन दे देंगे ठीक আছে हेतु मीनिंग হয় তাৰ পাছত গ্যাৰান্টৰ ফ্ৰী কোনো আহি ক'ব নালাগে যে মই গ্যাৰান্টি লৈছো এই লোন লৈছে মই পইচাটো ৰিটাৰ্ণ কৰিম যদি ৰিটাৰ্ণ কৰিব নোৱাৰে তো কোনো গ্যাৰান্টাৰ নানিলেও হ'ব ঠিক আছে বাহ দেখিছা হায়াৰ এডুকেশন কাৰণে দ্যাট ইজ টাৰ্গেট অন এডুকেশন ঠিক আছে এটা মোক কোৱা সাস্টেইনেবল ডেভেলপমেন্ট গোলছৰ ভিতৰত এডুকেশন কোড পৰে yes ঠিক আছে স্টোরি এটা আছিল নহয় এটা স্টোরি আছিল নিমনিক এটা আছিল যে देयर वर মানে লৰা মানে ককা ভনিয়েক আছিল they were very poor poverty আহি গল খাব নাপাইছিল হাঙ্গার yes তেনুকা নিমনিক এটা আছিল ওকে next one loan amounts up to rupees 7.5 lakhs credit guarantee 75% of the outstanding default okay hetu guarantee lua hoise interest subvention 3% of the students having family income up to 8 lakh per annum data manot thoba khali okay je loan up to kiman jabo 7 lakh 7.5 lakh jabo credit guarantee government guarantee kiman lobo loan or 75% guarantee lo government thik ase hetu manot rakhiba
নেক্সট ওকে দুবাৰ আহি গ'লটো হৈ যাব জাষ্ট ডাটাখিনি মনত থবা সেইটোৱে হৈ যাব ষ্টেটমেণ্ট ৱাইজ যে ডাটা দিব পাৰে অ'কে আচ্ছা আৰু এটা বস্তু চাই ল'বা এই হায়াৰ এডুকেশ্যন ইনষ্টিটিউট যে কোৱা আছে এইটো লিষ্ট এভৰি ইয়াৰ ৰিভাইজ হয় নে ছেম থাকে য়েছ এভৰি ইয়াৰ ৰিভাইজ হৈ গৈ থাকে ঠিক আছে সেইটো মনত ৰাখিবা নেক্সট ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত আমি চাব লাগে G20 summit. The 18th G20 summit was held in Rio de Janeiro, Brazil, under the theme Building a Just World and a Sustainable Planet. Okay? All right. Some points about the G20 summit. Global Alliance Against Hunger and Poverty launch kora hol joa bosor G20 summit. It is a global initiative launched by Brazil during the G20 presidency. Alliance to ki hogol naam Global Alliance Against Hunger and Poverty. Okay? Goal. Its primary goal is to eradicate hunger and poverty worldwide by 2030. Etu dibo pare. Je notun ke form hua Global Alliance Against Hunger and Poverty aim ki hoy gol. But target year to ki hoy gol. 2035 di dibo pare. 2025 দিব পাৰে 25 টো হ'ব নোৱাৰে ন বিকজ এক বছৰ থাকিব অকল যোৱা বছৰ হৈছে এই বছৰ টাৰ্গেট ল'ব নোৱাৰে অবভিয়াসলি 5 ইয়াৰ্স টাৰ্গেট লৈছে এটি ঠিক আছে তো টাইম হৈ যাব 2030 তিনটা পিলাৰ আছে তিনটা পিলাৰৰ ওপৰতো ষ্টেটমেন্ট আহিব পাৰে নেশনাল কোঅৰ্ডিনেশন ফাইনান্সিয়াল মোবিলাইজেশন নলেজ ইন্টিগ্ৰেশন এই তিনটা পিলাৰ ইউজ কৰিয়ে এই গ্লোবাল এলায়েন্স এগেইনষ্ট হাংগাৰ এণ্ড পভাৰ্টি এই তিনটা পিলাৰ ইউজ কৰিব ঠিক আছে Headquarter code hogol. The technical headquarters will be at Food and Agriculture Organization that is Rome, Italy. A alliance headquarter hu dibo pare. Next, India's role. India is an active member of the Global Alliance and has committed to supporting its goals. Okay, commitment ki hoy gol? Expanding cash transfer programs to reach 500 million people, providing school meals to an additional 150 million children. School meals বুলি ক'লে ইণ্ডিয়াত কি চলি আছে মিড ডে মিল স্কিম চলি আছে প্ৰথম কোড ওলাইছিলে মিড ডে মিল স্কিম প্ৰথম কোড ওলাইছিলে 1995 কোনটো জায়গাত প্ৰথম কোড ওলাইছিলে তামিলনাডু ওকে ঠিক আছে assisting 200 million children up to age 6 and pregnant women with health programs. Focusing, yes. Arda bostu sai loba. Last year G20 eta notun sustainable development goal launch kora hoise. That is goal number 18. Thik ase? Goal number 18 e ki kotha pate? Ethnic racial equality kotha pate. A new SDG focusing on ethnic racial equality was officially included as a key element among the G20 priorities. Hobo? Climate change. The summit launched the Global Task Force for Climate Change Mobilization to strengthen climate financing, especially in developing countries. It also reaffirms G20's ambition to voluntarily reduce land degradation by 50% by 2040. Next, আমি চাই লওঁ আচ্ছা এটা বস্তু সুধো মই G20 এটা কনসেপ্ট এটা আছে ট্ৰয়কা কনসেপ্ট ট্ৰয়কা What is the Troika concept of G20? What is the Troika concept of G20? G20 Troika concept. Troika mane ki buji paisa na? Tro buli kole trio. That means ki buji paisa? Trio buli kole ki buji pa? 3 তো ট্ৰয়কা বুলি ক'লে 3 হ'ব ৰাইট তো 3 কি হয় G20 তেতিয়া 3 পিলাৰ্স আৰু অকমান ভাবা কি হ'ব পাৰে ট্ৰয়কা
Troika is the presidencies of the last year, present year, and next year. ঠিক আছে? Presidencies. Okay? তো যোৱা বছৰ ট্ৰইকা কি আছিলে? যোৱা বছৰ ট্ৰইকা হৈ গ'ল ইণ্ডিয়া আছিলে, যোৱা বছৰ আছিলে ব্ৰাজিল আছিলে, এই বছৰ সাউথ আফ্ৰিকা। ইয়েছ, ট্ৰইকা, দ্যাট ইজ ট্ৰইকা। সেইটো সুধিব পাৰে। ঠিক আছে? তাৰ আগৰবাৰ ট্ৰইকা কি আছিলে? যেতিয়া ইণ্ডিয়াত G20 হৈছিলে, সেই ট্ৰইকা কি আছিলে? ইণ্ডোনেছিয়া, মাজত হৈ গ'ল ইণ্ডিয়া, 23 ইণ্ডিয়া হৈছিলে, নেক্সট ব্ৰাজিল। সেইটোৱে ট্ৰইকা হয়। অ'কে, G20 ট্ৰইকা সেইটোৱে হয়। চোৱা, এটা বস্তু মই কৈ দিওঁ, চোৱা তোমালোকক কেইটামান ইম্পৰ্টেণ্ট ফেক্ট চাই লোৱা G20 বিষয়ে। দ্য গ্ৰুপ ডাজ নট হেভ এনি পাৰ্মানেণ্ট ছেক্ৰেটেৰিয়েট। ইম্পৰ্টেণ্ট। আৰু এটা বস্তু চোৱা, স্পেইনৰ বিষয়ে, স্পেইন ইজ নট এ মেম্বাৰ অফ G20। অ'কে, কিন্তু চোৱা, স্পেইনে এভৰি ইয়াৰ পাৰ্টিচিপেট কৰে, কিন্তু G20 মেম্বাৰ নোহোৱা পাছতো পাৰ্টিচিপেট কৰে। কিন্তু গম পাইছা কেনেকৈ? চোৱা, সেইকাৰণে এটা আৰ্টিকেল এটা পাইছিলোঁ মই এটা ৱেবছাইটত। আৰ্টিকেলত লিখা আছিলে স্পেইন কেনেকুৱা হয়, স্পেইন সদায় দৰা মানে দৰা ধৰা হয়, কিন্তু কেতিয়াও দৰা হ'ব নাপায়। অ'কে, সেইটোৱে কনচেপ্ট হয় ন। চোৱা, অলৱেজ দ্য ব্ৰাইডছ মেড, নেভাৰ দ্য ব্ৰাইড। আৰ্টিকেলটোৰ নামে এইটো আছিলে। ঠিক আছে? বিকজ আমি গম পাওঁ যে সিন্স 2008 ইট ইজ এ পাৰ্মানেণ্ট গেষ্ট বাট নেভাৰ কনচিডাৰ্ড এ পাৰ্মানেণ্ট মেম্বাৰ অফ G20। ঠিক আছে? তো এনেকৈ মনত থবা, স্পেইন কি হয়, স্পেইন সদায় দৰা ধৰা হয়, কিন্তু কেতিয়াও দৰা হ'ব নাপায় G20। অ'কে, conclusion, by 2026 all G20 countries having held the presidency at least once. This milestone marks an opportunity to reinforce the group's collective. Yes, basically কি কোৱা হৈছে, অহা বছৰ যেতিয়া সাউথ আফ্ৰিকা প্ৰেচিডেন্সি হোল্ড কৰিব, তেতিয়া কমপ্লিট 20খন কাণ্ট্ৰিয়ে G20 প্ৰেচিডেন্সি হোল্ড কৰিব। একচুৱেলি 20খন কাণ্ট্ৰি নহয়, দেৰ আৰ 19 কাণ্ট্ৰিজ। এটা হৈ গ'ল ইউৰোপিয়ান ইউনিয়ন আৰু এটা হৈ গ'ল আফ্ৰিকান ইউনিয়ন। ঠিক আছে? About G20, founded in 1999 after the Asian financial crisis. Okay, membership comprises 19 countries, European Union and African Union. Troika system, jitu moi already agot patilu. Presidency rotates annually, supported by a troika of past, present and future presidencies. India khetrot kobole gole 2023 troika India, Brazil, South Africa. No, etu Indonesia, yes, Brazil হ'ব লাগিছিল। কাৰণ ইয়াত লিখা আছে না, চোৱা, past, present and future presidencies। দেখিছা, আগৰ যিটো প্ৰেচিডেণ্ট আছিলে, প্ৰেজেণ্ট এণ্ড নেক্সট ইয়াত লিখাই আছে, তো এইটো বস্তু নহ'ব, 24 হ'ব লাগে এইটো। অ'কে, ইণ্ডিয়া, ব্ৰাজিল এণ্ড চাউথ আফ্ৰিকা 2024 ট্ৰইকা হ'ব লাগে এইটো। ঠিক আছে? হোষ্ট, ইণ্ডিয়া হোষ্টেড দ্য 2023 summit, South Africa will host 2025. Structure চাই লোৱা, G20 structure, Sherpa track, Sherpa track কি কৰে, addresses socio-economic issues like climate, health, agriculture, education. Finance track, led by finance ministers and central bank governors, focusing on fiscal and monetary policy. এটা হৈ গ'ল Sherpa track, socio-economic issues কাৰণে, তাত ক্লাইমেটো পৰে। নেক্সট ফাইনেন্স ট্ৰেক, ফাইনেন্স মিনিষ্টাৰ থাকিব আৰু আমাৰ ইণ্ডিয়াৰ পৰা RBI গভৰ্ণৰ থাকিব। দেন নন বাইণ্ডিং ফোৰাম, ডিচিশনছ আৰ কনচালটেটিভ এণ্ড নট লিগেলি এনফৰ্চেবল। এইটো দিব পাৰে এক্সামত। ঠিক আছে? G20 এনেকৈ চোৱাতকৈ, আচ্ছা, প্ৰথম চাই লোৱা G7 কাণ্ট্ৰিজ কি কি হয়। ফ্ৰান্স, কেনেডা, ইটালী, জাপান, জাৰ্মানী, US, UK। ঠিক আছে? ইয়াৰ ভিতৰত G7 কাণ্ট্ৰিজৰ ভিতৰত তুমি চাবা, এক্সক্লুডিং কেনেডা, বাকী যিমানখিনি কাণ্ট্ৰিজ আছিলে গোটেইখিনিয়ে কি কৰিছিলে, ছেকেণ্ড ৱৰ্ল্ড ৱাৰত পাৰ্টিচিপেট কৰিছিলে। ৰাইট? UK, US, ফ্ৰান্স এণ্ড ইয়েছ, এই তিনিটা কাণ্ট্ৰি কাৰ পাৱাৰ আছিলে, এলাইড পাৱাৰ আছিলে। জাৰ্মানী, জাপান, ইটালী কাৰ পাৱাৰ, কাৰ ছাইড আছিলে, এক্সিছ ছাইড আছিলে। ঠিক আছে? তেনেকৈ মনত থ'ব পাৰিবা। ৰাইট? G8 বুলি ক'লে ইনক্লুডিং ৰাছিয়া, 2014 পাছত ক্ৰিমিয়া ইছ্যুটোৰ পাছত ৰাছিয়াক উলিয়াই দিয়া হ'ল ফ্ৰম G20, ফ্ৰম G7, G8 পৰা G7 হৈ পৰিলে আকৌ। য়েছ,
G20 ক'বলৈ গ'লে চোৱা G20 কাণ্ট্ৰিজখিনি আমি মেপত চাই লওঁ নৰ্থ আমেৰিকা সাউথ আমেৰিকা চাবলৈ গ'লে প্ৰথম কেনেডা US মেক্সিকো সাউথ আমেৰিকাত ব্ৰাজিল আৰু আৰ্জেণ্টিনা এইটো সাইড হৈ গ'ল এতিয়া আমি আহি যাওঁ ইউৰোপলে ইউৰোপত কি থাকিব ইউৰোপিয়ান ইউনিয়ন পাছত পাতিম জাৰ্মানী UK ফ্ৰান্স ইটালী ঠিক আছে কি আহি গ'ল জাৰ্মানী UK ফ্ৰান্স আৰু ইটালী আহি গ'ল জাৰ্মানী UK ফ্ৰান্স এণ্ড ইটালী টাৰ্কি আহি গ'ল তোমাৰ এছিয়াত সাউদি আৰবিয়াত আহি গ'ল এছিয়াত ঠিক আছে এছিয়াত ইণ্ডিয়া আহি গ'ল চাইনা আহি গ'ল আৰু ইউৰেছিয়াত আহি গ'ল ৰাছিয়া ঠিক আছে ওকে তাৰ পিছত এছিয়াৰ ভিতৰত চাবলৈ গ'লে সাউথ ইষ্ট এছিয়াত অষ্ট্ৰেলিয়া ইণ্ডোনেছিয়া ইষ্ট এছিয়াত চাবলৈ গ'লে জাপান কোৰিয়া ঠিক আছে সাউথ কোৰিয়া কিন্তু নৰ্থ কোৰিয়া নহয় ওকে সাউথ কোৰিয়া আফ্ৰিকাত সাউথ আফ্ৰিকা থাকিব আৰু গোটেই আফ্ৰিকান ইউনিয়ন থাকিব এতিয়া ঠিক আছে এনেকে মনত থবা চোৱা কন্টিনেন্ট ওয়াইজ ডিভাইড কৰিবা কন্টিনেন্ট ওয়াইজ মনত থবা তেতিয়া মনত থাকিব G20 কাণ্ট্ৰিজ নহলে মনত নাথাকে ফাইন ওকে নেক্সট এটা ভেৰি শৰ্ট নিউজ ইণ্ডিয়া কেৰিকম সামিট প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী during his historic visit to Guyana for the second India-Caricom summit proposed 7 pillars to strengthen India-Caricom ties তো India-Caricom ties strengthen কৰিবলৈ 7টা পিলাৰ কৈছিলে 7টা পিলাৰ কেনেকৈ কৈছিলে এই CARICOM ৱৰ্ডটোৰ লগতে ৰিলেট কৰি কৈছিলে কেনেকৈ চাই লওঁ C পৰা capacity building A পৰা agriculture R পৰা renewable energy I পৰা innovation C পৰা cricket and culture O পৰা ocean economy M পৰা medical and health care CARICOM cover হৈ যাব ইয়াত ঠিক আছে CARICOM বুলি ক'লে কি ভাবিছা চাগে এতিয়া তোমালোকে what is CARICOM মই আগতে কৈ দিছো 15টা কাণ্ট্ৰি আছে CARICOMত ঠিক আছে Antigua, Barbuda, Bahamas, Barbados, Belize, Dominica, Haiti, Jamaica, then Suriname, Trinidad, Tobago, এইখিনি কাণ্ট্ৰি হৈছে that means Central American countries যিখিনি আইল্যান্ডস হয় সেইখিনি এটা গ্ৰুপ হৈ গ'ল CARICOM ঠিক আছে ফাউন্ড কেতিয়া কৰা হৈছিল 1973 Treaty of Chaguaramas ওকে ট্ৰিটি মনত ৰাখিবা কেখন কাণ্ট্ৰি আছে মনত ৰাখিবা কাণ্ট্ৰি নামখিনি নালাগে ফাইন নেক্সট টপিক আহি গ'ল হিষ্ট্ৰী এণ্ড কালচাৰ চোৱা ৰিৱাইণ্ড সিৰিজত মই ৰিৱাইণ্ড সিৰিজ হয় সেইটো কাৰণে যিখিনি মোষ্ট ইম্পৰ্টেণ্ট প্ৰবেবল টপিকছ হয় সেইখিনিয়ে কৰাইছো মই গম পাইছা নট নেচেচাৰি যে বিকজ ৰিভিজন হয় ন প্ৰিলিমছৰ ইমান কম টাইমৰ আগত গোটেইখিনি টপিকটো কৰাটো এনেও পচিবল নহয় তো মোষ্ট প্ৰবেবল টপিকছখিনিয়ে কৰাইছো ৰিৱাইণ্ড সিৰিজত ঠিক আছে সেইটো কাৰণে নামটো ৰিৱাইণ্ড হৈছে জাষ্ট আমি ৰিৱাইণ্ড কৰি কাটি মোষ্ট ইম্পৰ্টেণ্ট চিনছখিনিয়ে চাইছোঁ মুভিৰ গম পাইছা যিটো মুভি চলিলে এক বছৰ কাৰেণ্ট এফেয়াৰ্ছৰ মুভি তাৰ আমি জাষ্ট ইম্পৰ্টেণ্ট চিনছখিনি বেকৱাৰ্ড কৰি চাইছোঁ আৰু মনত থ'বলৈ যে মুভি থিমটো কি আছিলে যাতে যদি আমাক কোনোবা মুভি কুৱেশ্যন সোধে মুভিটো আমি পাৰোঁ আনচাৰ কৰিবলৈ য়েছ ফাৰ্ষ্ট এছিয়ান বুদ্ধিষ্ট সামিট ইন নিউ দিল্লী ৰিচেণ্টলি এইটো মনত ৰাখিবা হা মিনিষ্ট্ৰী অফ কালচাৰ Recently, the Ministry of Culture, Government of India and the International Buddhist Conference organized the first Asian Buddhist Summit. Ketia hoisile 5 to 6 November 2024 in New Delhi. Objective: foster dialogue, promote Buddhist understanding and address current issues within the Asian Buddhist community. Theme sailoba: role of Buddha Dhamma in strengthening Asia. Hoi gol The role of Buddhist topics কি আছিল এখিনি চাই লব পাৰা তোমালোকে ওকে ইয়াত কেটামান ফ্যাক্টস দিয়া আছে মিনিষ্ট্ৰি আসলে মিনিষ্ট্ৰি অফ কালচাৰ গভৰ্নমেন্ট অফ ইণ্ডিয়া কালত কলাব কৰিছিলে ইন্টাৰনেশনাল বুদ্ধিষ্ট কনফেডাৰেশনত কলাব কৰিছিলে তাৰ পিছত থিমটো আমি পাতিলো চিফ গেষ্ট কোন আছিলে দ্য প্ৰেসিডেন্ট অফ ইণ্ডিয়া ওয়াজ দ্য চিফ গেষ্ট ওকে আচ্ছা আৰু এটা বস্তু মোক কোৱা আমাৰ নৰ্থ ইষ্টত প্ৰথম ইন্টাৰনেশনাল বুদ্ধিষ্ট ইউনিভাৰ্সিটি সেটআপ কৰা হৈছে হোৱাট ইজ দ্য নেম অফ দ্য ইউনিভাৰ্সিটি ত্ৰিপুৰাত হৈছে ত্ৰিপুৰা কোনটো জায়গাত সাবৰুম ত্ৰিপুৰা ইউনিভাৰ্সিটিৰ নামটো কি হৈ গ'ল হোৱাট ইজ দ্য নেম অফ দ্য ইউনিভাৰ্সিটি ইট ইজ
Dhammadipa International Buddhist University. ঠিক আছে? In the year 2023 প্ৰথম গ্লোবাল বুদ্ধিষ্ট সামিট হৈছিল। ঠিক আছে? আমাৰ ইন্ডিয়াতে হৈছিল, নিউ দিল্লীত হৈছিল। ঠিক আছে? ভেনিউ কি আছে এটো মোক কবা। ঠিক আছে? ভেনিউটো কি আছিল? ঠিক আছে? ইয়েস। ইয়াৰ ভেনিউটো কবা তোমালোকে মোক। ঠিক আছে? ইয়াৰ ভেনিউটো কবা যে বুদ্ধিষ্ট সামিটৰ ভেনিউ কি আছিল? What was the venue? Venue সুধিব পাৰে ন? What was the venue? চেক কৰা এবাৰ সকলোৱে। Yes. Venue to বহুত important হয়। Exact venue to। ঠিক আছে? Next হৈ গ'ল আমাৰ 150th birth anniversary of Birsa Munda। Very important for this year। এবাৰ কাৰণে বহুত বেছি important হয়। Because এবাৰ আমাৰ অসমৰ ঝুমৰ বিনন্দনীয় হৈছিল। Right? আচ্ছা, তাৰ লগে লগে আৰু এটা বস্তু আছিলে আমাৰ অসমৰ এতিয়া টি ট্ৰাইবছৰ বিষয়ে কোৱেশ্চন অহা বহুত চান্সেছ আছে। Right? প্লাস বিৰছা মুণ্ডাৰ যোৱা বছৰ 150th বাৰ্থ এনিভাৰ্সাৰীও হৈ গ'ল। ঠিক আছে? লাষ্ট ইয়াৰ কি হৈছিলে? প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী লঞ্চ এ কমেমৰেটিভ ষ্টাম্প এণ্ড কইন টু মাৰ্ক দ্য 150th বাৰ্থ এনিভাৰ্সাৰী অফ ট্ৰাইবেল আইকন এণ্ড ফ্ৰীডম ফাইটাৰ বিৰছা মুণ্ডা ইন জামুই ডিষ্ট্ৰিক্ট অফ বিহাৰ। কোনটো জেগাত লঞ্চ কৰা হৈছিলে? জামুই ডিষ্ট্ৰিক্ট অফ বিহাৰ। ঠিক আছে? Birth, he was born in 1875 in the village of Ulihatu in present day Jharkhand. ঠিক আছে? His birth anniversary falls on the 15th November. কি বুলি পালন কৰো 15 নৱেম্বৰ আমি? জনজাতীয় বা বিৰছা মুণ্ডা জয়ন্তী বা তাৰ আৰু এটা নাম হৈ গ'ল জনজাতীয় গৌৰৱ দিৱস। ঠিক আছে? সেইটো মনত ৰাখিবা। আচ্ছা, এইটো বস্তু চোৱা, founded the faith of Birsat. Okay? Blend of animism and indigenous beliefs. মানে তোমাৰ nature worshipping or blend আছিল এটো, which emphasizes the worship of a single god, given the nickname Dharti Abba. Dharti মানে ধৰতি মা বুলি কোনো, কিন্তু আব্বা কনসেপ্টটো ওলাইছিলে বিৰছা মুণ্ডাই। ঠিক আছে? Next, state of Jharkhand was created on his birth anniversary 15 November 2000 ঝাৰখণ্ড ক্ৰিয়েট কৰা হৈছিল, তেওঁ যেটো জন্মস্থান আছিল। ঠিক আছে? আচ্ছা, তেওঁ এটা ফেমাস মুভমেন্ট চলাইছিলে যাৰ নাম আছিল গ্ৰেট টামাল্ট মুভমেন্ট, যাক উলগুলান বুলিও কওঁ আমি। প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনো আছিল মুণ্ডা ৰেবেলিয়ন যাক কোৱা হয়। ঠিক আছে? ডেথ, বিৰছা মুণ্ডা was arrested in 1895 and died in prison in 1900. ইম্প্যাক্ট কি আছিল? এষ্টাব্লিছমেণ্ট অফ ছোটা নাগপুৰ টেনেন্সি এক্ট 1908 তেওঁ ঢুকুৱা পাছত। ঠিক আছে? মনত ৰাখিবা। আচ্ছা, অসমত টি ট্ৰাইবছৰ মেজৰ মানে লিংগ অফ ফ্ৰাইকা কি হয় বা তোমাৰ কি বুলি কয় মেইন মেজৰ ল্যাঙ্গুৱেজ কি হয়? টি ট্ৰাইবছ সকলৰ মেজৰ ল্যাঙ্গুৱেজ কি ইউজ কৰে তেওঁলোকে? সাদ্ৰি ইউজ কৰে। ঠিক আছে? মনত ৰাখিবা। ইভেন আমাৰ ওয়াৰিয়ৰ মক টেষ্টতো আমি এইটো কোৱেশ্চন এড কৰিছো এবাৰ। ঠিক আছে? সাদ্ৰি, ইয়েস। নেক্সট হৈ গ'ল ধুধমাৰা বেষ্ট টুৰিজম ভিলেজ। ধুধমাৰাস অফ ছত্তীশগড় has been selected by the United Nations World Tourism Organization for its best tourism village upgraded program. Just মনত থৈ দিবা জেগাটো কি হয়? ধুধমাৰা। কোনটো জেগাত আছে? ছত্তীশগড়। বাস। Yeah, COP29. Okay, COP29. Recently, the annual global climate conference COP29 concluded in Baku, Azerbaijan. ঠিক আছে? আজাৰবাইজানৰ ক্যাপিটাল হৈছে বাকু। Okay? Important point for prelims. Prelims কাৰণে কি লাগে আমি চাই লওঁ। প্ৰথম হৈ গ'ল গ্লোবাল এনাৰ্জি এফিচিয়েন্সি এলায়েন্স।
জিয়া ফৰ্ম কৰা হৈছিল, জিয়া গ্লোবাল এনাৰ্জি এফিচিয়েঞ্চি এলায়েন্স, অ'কে, লঞ্চ বাই UAE, কোনে লঞ্চ কৰিছে? UAE, ঠিক আছে। আচ্ছা, তাৰ লগে লগে আমি চাব লাগিব টাৰ্গেট কি হয় ইয়াৰ। The alliance aims to double annual global energy efficiency rates by 2030 and reduce carbon emissions. ঠিক আছে। Next, new climate finance goal. A major breakthrough at COP29 was the new collective quantified goal on climate finance. Okay, it aims to triple climate finance for developing countries to $300 billion per year by 2035. Year to মনত ৰাখিবা। Okay, যে new climate finance goal, goal to নাম হৈ গ'ল new collective quantified goal on climate finance. Okay, মনত ৰাখিবা ইণ্ডিয়াই এটোক ৰিজেক্ট কৰিছিলে। Okay, next, carbon market agreement. COP29 reached a landmark agreement to finalize the mechanism for carbon markets, including country to country trading. Okay, carbon trading কৰে গম পোৱা ন কেনেকৈ কৰে বা কি কি হয় মেকানিজমটো কাৰ্বন ট্ৰেডিং কেনে? বেলেগ yes, কাৰ্বন ট্ৰেডিং কৰা হয়, ঠিক আছে। সেইটোৱে চোৱা, কাৰ্বন মাৰ্কেট এগ্ৰিমেণ্ট, COP29 ৰিচ এ লেণ্ডমাৰ্ক এগ্ৰিমেণ্ট টু ফাইনেলাইজ মেকানিজম ফৰ কাৰ্বন মাৰ্কেটছ ইনক্লুডিং কাণ্ট্ৰি টু কাণ্ট্ৰি ট্ৰেডিং, ঠিক আছে, এণ্ড এ চেণ্ট্ৰেলাইজ কাৰ্বন মাৰ্কেট আণ্ডাৰ দ্য ইউনাইটেড নেশ্যনছ। তো ইউনাইটেড নেশ্যনছ আৰু পেৰিছ এগ্ৰিমেণ্টৰ কোনখন আৰ্টিকেলে কথা পাতে কাৰ্বন ট্ৰেডিঙৰ? আৰ্টিকেল 6.2 এণ্ড আৰ্টিকেল 6.4 পাতে। আৰ্টিকেল 6.2 কি কয়? কাণ্ট্ৰি টু কাণ্ট্ৰি ট্ৰেডিং কথা পাতে। 6.4 চেণ্ট্ৰেলাইজ কাৰ্বন মাৰ্কেট এজেঞ্চি থাকিব লাগে এটা, ঠিক আছে। মানে নিজৰ নিজৰ ইনিচিয়েটিভ দিব পাৰে, নিজৰ ইনিচিয়েটিভো থাকে, যেনেকৈ ইণ্ডিয়াই বহুতখিনি কণ্ট্ৰিবিউশ্যনছ দিয়ে, ইণ্ডিয়াই নিজৰ মতে কণ্ট্ৰিবিউশ্যনছ দিয়ে, যেনেকৈ ইণ্ডিয়াই এটা লাইফ প্ৰগ্ৰেম ইনিচিয়েটিভ ইণ্ট্ৰডিউচ কৰিছিলে কোনোবা এটা কোপত, নিজৰ কণ্ট্ৰিবিউশ্যনো থাকে, ডিছকাশ্যনছো থাকে, নিজৰ কণ্ট্ৰিবিউশ্যনো দিব পাৰে এটা। অ'কে, মানে যদি কোনোবা ইণ্ডিভিজুৱেলি কণ্ট্ৰিবিউট কৰিব বিচাৰে ক্লাইমেটৰ কাৰণে কৰিব পাৰে, ঠিক আছে। ডিক্লাৰেশ্যন অন ৰিডিউচিং মিথেন, মিথেন ৰিডিউচ কৰিবলৈ ডিক্লাৰেশ্যন চাইন কৰা হ'ল, যাৰ ইণ্ডিয়াৰ তাৰ পাৰ্ট নহয়, এনেকুৱা ষ্টেটমেণ্ট দিব প্ৰিলিমছত, ঠিক আছে। বাকু ৱৰ্ক প্লেন, বাকু ৱৰ্ক প্লেন কিহৰ কাৰণে কিহৰ ওপৰত ফ'কাছ কৰে? মিক্সিং ইণ্ডিজিনিয়াছ নলেজ উইথ মডাৰ্ণ চায়েন্স। অ'কে, ইণ্ডিজিনিয়াছ নলেজ বুলি ক'লে প্ৰিজাৰ্ভেশ্যনৰ আমাৰ অসমত এক্সাম্পল দিব পাৰোঁ, আমি থানসকলৰ এক্সাম্পল দিব পাৰোঁ, থানবিলাকৰ। মেঘালয়ত দিবলৈ গ'লে যিটো লিভিং ৰুট ব্ৰিজ হয় সেইটো ইণ্ডিজিনিয়াছ নলেজ হৈ গ'ল ন, নেচাৰ প্ৰিজাৰ্ভ কৰাৰ। তো তেনেকুৱা নলেজ চায়েন্সৰ লগত মিক্স কৰাৰ কথা কয় বাকু ৱৰ্ক প্লেনে। অ'কে, নেক্সট হৈ গ'ল লিমা ৱৰ্ক প্ৰগ্ৰেম অন জেণ্ডাৰ। A decision was made to extend the Lima work program on gender for another 10 years. ঠিক আছে। Next, Baku Harmonia Climate Initiative for Farmers. The COP29 presidency in partnership with Food and Agriculture Organization launches the Baku Harmonia Climate Initiative for Farmers. এইটো মনত ৰাখিবা কাৰ লগত মিলি লঞ্চ কৰিছে। অ'কে, নেক্সট আজাৰবাইজানৰ মেপটো ইয়াত এড কৰিছিলোঁ। আজাৰবাইজান বাকু কাৰ লগত শ্বেয়াৰ কৰে বৰ্ডাৰ? কেস্পিয়ান চি লগত বৰ্ডাৰ শ্বেয়াৰ কৰে। কেস্পিয়ান চিৰ কাণ্ট্ৰিখিনি চাবলৈ গ'লে আমি মনত ৰাখিব লাগিব কিৰাত, কিৰাত মনত ৰাখিবা, কাজাকিস্তান, ইৰাণ, ৰাছিয়া, আজাৰবাইজান এণ্ড তুৰ্কমেনিস্তান, ঠিক আছে। টাৰ্কি নাথাকিব, টাৰ্কি এইফালে আছে, টাৰ্কিটো বহুত এইফালে আছে, নাথাকিব টাৰ্কি, ঠিক আছে। Okay, COP29 summit. Baku বিষয়ে, Baku is noted as a very windy city throughout the year and hence known as City of Winds. Bakuk City of Winds বুলিও জনা যায়, ঠিক আছে। নেক্সট
Okay. Next one. COP established কেতিয়া হৈছিলে? COP established হৈছিলে তোমাৰ 1992 Earth Summit Rio de Janeiro Summit COP established কৰা হৈছিলে. COP কাৰ হয় এটো? About the UNFCCC. ঠিক আছে? Membership 198 countries member হয়. সেইখিনি মনত থলে হৈ যাব। এবাৰ থিমটো কি হয়? Investing in a livable planet for all. Venue Baku Azerbaijan. Theme to মনত ৰাখিবা investing in a livable planet for all. ঠিক আছে? এখানে ইম্পর্টেন্ট কোপস খিনি দিয়া আছে গুটেখিনি ইম্পর্টেন্ট কোপস চাব পাৰা তোমালোকে ওকে Assam-Specific current affairs Matri Pitri Vandhana scheme aim to promote parental respect and cultural observation অসমত আৰু এটা স্কিম আছে parent respectৰ কাৰণে কো পাৰিবানে অসমত আৰু এটা স্কিম আছে য'ত যদি ষ্টেট গভৰ্ণমেণ্টৰ ৱৰ্কাৰ্ছে নিজৰ পেৰেণ্টছক নেচায় তেতিয়া তেওঁলোকৰ চেলাৰী এটা শ্বেয়াৰ ডিডাক্ট কৰি ডাইৰেক্টলি পেৰেণ্টছৰ একাউণ্টত ট্ৰান্সফাৰ কৰি দিয়া হ'ব It was launched during the first BJP government. Okay? Pranam scheme. Pranam asile scheme to nam. ঠিক আছে? ঠিক তেনেকুৱা আৰু এটা স্কিম আছে মাতৃ পিতৃ বন্দনা স্কিম aim to promote parental respect and cultural observation. In 2024, employees of Assam government took a leave on November 6th and November 8th to spend time with their parents. ঠিক আছে? Bhasha Gaurav Saptah celebration, a week-long program called Bhasha Gaurav Saptah to celebrate the state's linguistic diversity and heritage. ঠিক আছে? কোনটো জায়গাত হৈছিলে? গুৱাহাটী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ তোমালোকে মোক কবা হেতু মই ইয়াত মেনশন কৰা নাই যে গৌৰৱ সপ্তাহ কেতিয়াবা কেতিয়ালৈকে চলিছিলে সপ্তাহটো কি আছিল নৱেম্বৰতে আছিল উইক টু মোক কবা what was the week গৌৰৱ সপ্তাহ এক্সাক্ট ডেটস কিটা কবা সেইকাৰণে মই মেনশন কৰা নাই ইয়াত যে কলে লাইভ চাইছা কমেন্ট সেকশনত জনাবা মোক ঠিক আছে Bodoland Mahotsav held from November 15, 2024 at Indira Gandhi Stadium, New Delhi. Theme hoy gol ethos of peace and harmony, convened by Dipen Boro, the president of all Bodo Students Union. ঠিক আছে since আমি Bodo movement Bodoland Mahotsav observe কৰিছিলো last year হেতু কাৰণে এবাৰ Bodo movement আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হৈ যাব এক্সামৰ কাৰণে তাৰ লগে লগে আমি দেখিবলৈ পাম ৰিসেন্টলি যোৱাকালি that is 30th April 2025 or যেটো Sentinel newspaper আসিলে তাত এটা আৰ্টিকেল আহিছিলে that is New Delhi কি হ'ব New Delhi উপেন্দ্ৰনাথ ব্ৰহ্মাৰ নামৰ এটা ষ্ট্ৰীট নেম কৰা হ'ব আৰু তেওঁৰ নামত বা তেওঁক ডেডিকেট কৰি এটা ষ্টেচু বনোৱা হ'ব গম পাইছা ইভেন আজি Sentinel খনো পাবা তুমি Sentinel খনৰ ফাৰ্স্ট পেপাৰতে হেতু নিউজে আছে গটিকে বড়ো মুভমেন্ট আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় এবাৰ ঠিক আছে So, hetu karone moi Bodo movement or gute history mention kori thoisu yat. Okay? Jito notes moi share korim. Amar jito notes thake rewind notes. Tat gute Bodo movement or history ma point wise didim. You guys can study it from there. Thik ase? Janeke swa. Bodo Liberation Tigers ketia form kora hoisile. Then car leadership under form kora hoisile. Shilagang Basumutari under form kora hoisile. Then 1993 এটা বড়ো মুভমেন্ট এটা বড়ো একৰ্ড সাইন কৰা হৈছিল যাৰ পিছত BTAD ফৰ্ম কৰা হৈছিল দেন 2003 6 শিডিউলৰ এড কৰা হৈছিল বড়ো এৰিয়াটো ঠিক আছে অটোনমাস কাউন্সিল ক্ৰিয়েট কৰা হৈছিল হে গুটে হিষ্ট্ৰি খিনি দি দিছো ইভেন ইয়াত সোৱা ইভেন ইয়াত মই বড়ো women contributions খিনিও দি দিম ইয়াত নোটছত মলকে বড়ো মুভমেন্ট গুটে খিনি তাপা পঢ়িব পাৰিবা ঠিক আছে হৈ যাব Next, so go GI tax for missing community. যোৱা বছৰ missing community কেটামান products that is mainly handloom products. কি পাইছিলে GI tax পাইছিলে missing tribe was formally presented. GI tax for missing tribe was formally presented to the applicant agency Institute of Handicraft Development. Okay, in Handicraft Development Institute কি হয়? It is a non-profit organization established in 2002. Headquarter হৈ গল গোলাঘাট এটো দিব পাৰে নেক্সট ওয়া ইন মিসিং ডিজাইন ইজ কল্ড গামিং
The term mimang is called model or data copy of different types of weaving patterns, and it gives detailed information on arrangement of lines, shapes, colors, etc. The basic of mimang is known as gai gamig, main design. তো ডিজাইনৰ নাম সুধিব পাৰে মিচিঙত কি টাৰ্ম হয়, যেনেকৈ আমাৰ কুৱেশ্যন আহি থাকে ন, আলিয়াই লিগাঙত ফ্ৰুট মানে কি, সিড মানে কি, তেনেকুৱা দিব পাৰে, ঠিক আছে। লাষ্ট হৈ গ'ল মিসেলেনিয়াস পাৰ্ট, ভেৰি ইম্পৰ্টেণ্ট, বিবেক দেবৰয় is no more now. Unfortunately, last year, India lost some of its gems, ঠিক আছে, যেনেকৈ প্ৰথম ৰতন টাটা, নেক্সট বিবেক দেবৰয়, নেক্সট মনমোহন সিং, very famous, then next জাকিৰ হুছেইন। তো 2024 আমাৰ ফেমাছ পাৰ্চনেলিটিৰ কাৰণে আমাৰ কাৰণে বহুত দুখৰ কথা আছিলে, মানে ইট ৱাজ এ টাফ ইয়েৰ 2024 বিকজ একেলগে আমি বহুতখিনি জেমছ হেৰুৱাইছোঁ ইণ্ডিয়াৰ, ৰাইট। তো বিবেক দেবৰয় কোন আছিলে? হি ৱাজ এ ভেৰি ফেমাছ ইকনমিষ্ট, আৰু তেওঁ কি কৰিছিলে 2015ত এটা ৰেলৱে কমিটি হেড কৰিছিলে। The Vivek Debroi Committee 2015 aimed to make Indian Railways economically viable and competitive with a focus on decentralization, safety and modernization. However, reforms are yet to be implemented. ঠিক আছে, reforms recommendation কি কি আছিলে? Liberalization of Indian Railways, empowering railway officials, overhaul of accounting system, establishment of Railway Development Authority, focus on safety, implement the Rashtriya Rail Sanrakshak Kosh RRSK, recommend modern technology exemplified by Vande Bharat trains and Kavach systems. এইখিনি কাৰ ৰেকমেণ্ডেশ্যন আছিলে? বিবেক দেবৰয় কমিটিৰ ৰেকমেণ্ডেশ্যনছ আছিলে। Career, Vivek Debroi had a distinguished career as an economist and academic. He served as a reader or professor in economics at the Gokhale Institute of Politics and Economics from 1983 to 1987. His roles include Director of Rajiv Gandhi Institute for Contemporary Studies, Consultant to Department of Economic Affairs to the Finance Minister of Government of India, Member of Niti Aayog from its inception in 2015. এইটো দিব পাৰে হা, নীতি আয়োগ 10 বছৰ কমপ্লিট হৈছে, বিবেক দেবৰয় লাষ্ট ইয়াৰ ঢুকাইছে, গতিকে বিবেক দেবৰয় নীতি আয়োগৰ পাৰ্ট কেতিয়ালৈকে আছিলে? 15ৰ পৰা 19লৈকে আছিলে, ঠিক আছে। ইয়েছ, achievements, Padma Shri পাইছিলে 2015ত, Lifetime Achievement Award received from US India Business Summit in 2016 and again the Australia India Chamber of Commerce 2022, ঠিক আছে, হৈ যাব। লাষ্ট হৈ গ'ল বুকাৰ প্ৰাইজ। লাষ্ট ইয়াৰ বুকাৰ প্ৰাইজ কোনে পাইছিলে? অৰবিটেল মেগাজিনৰ অথৰ, দ্যাট ইজ সামান্থা হাৰ্ভে, ঠিক আছে, বুকাৰ প্ৰাইজ পাইছিলে। মনত কেনেকৈ থবা? ऑर्बिटर जुआ आगत, ऑर्बिट में जाने से पहले अपना सारा सामान और किताबें बांध देना, ठीक है। ऑर्बिट में जाने के पहले अपना सारा सामान और किताबें बांध कर जाना, बस्तु লৈ যাবি, বুকস লৈ যাবি, বিকজ তাত ফোন নচলিব, বুক পঢ়িব লাগিব অৰবিটত যোৱা আগত, ৰাইট। এনেকৈ মনত থৈ দিবা, গোটেই বুকৰ প্ৰাইজটো মনত থাকি যাব। জেনেৰেলি বুকৰ প্ৰাইজত যদি কথা আহে তো অথৰৰ নাম আহিব পাৰে বা কোনে লিখিছে কিতাপখন আহিব পাৰে, ঠিক আছে। Orbital is the first space book to win Booker Prize. Important. It explores Earth through the experiences of 6 astronauts aboard the International Space Station, witnessing 16 sunrise and sunsets daily. Okay. So theme to ki hai gol yaar, it explores the Earth through the experience of 6 astronauts. It is the second shortest novel in Booker Prize history, with the shortest being Offshore by Penelope Fitzgerald. Okay. Etu dibo pare যে সেকেন্ড শর্টেস্ট হয় না শর্টেস্ট হয়? সেকেন্ড শর্টেস্ট হয়। শর্টেস্ট কি হয়ে গেল? অফশোর, ঠিক আছে, বাই পেনেলোপ ফিটজগেরাল্ড। হার্ভে ইজ দ্য ফার্স্ট ওমেন টু উইন বুকার প্রাইজ সিন্স মার্গারেট অ্যাটউড in 2019. Booker Prize established in UK in 1969, awarded annually to the best sustained work of fiction, initially awarded to writers from Commonwealth nations, now open to writers worldwide regardless of origin. আৰু ক্ৰাইটেৰিয়া এটা আছে, মাষ্ট বি ৰিটান ইন ইংলিছ এণ্ড পাব্লিছড ইন UK অৰ আয়াৰলেণ্ড। কিতাপখন পাব্লিছ ক'ত হ'ব লাগিব? UK বা আয়াৰলেণ্ডত, আৰু ইংলিছ লেংগুৱেজতে হ'ব লাগিব, ঠিক আছে। এইটোৱে আছিলে ক্ৰাইটেৰিয়া। ইয়েছ, হৈ যাব। চ' দিছ ৱাজ অল ফৰ টুডে।
নৱেম্বৰ মাহৰ আটাইতকৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আমি কভাৰ কৰিলোঁ আজি ঠিক আছে এই কাৰেণ্ট এফেয়াৰ্ছৰ নোটছ মই আমাৰ এপত আপলোড কৰি দিম অ'কে আৰু যিসকল আমাৰ ষ্টুডেণ্ট হয় তেওঁলোকেতো গ্ৰুপত পাই যাব অ'কে এই ক্লাছৰ নোটছ পাবলৈ you need to download our app okay and go through our app to get this PDF okay তাৰ লগে লগে মই আৰু এটা বস্তু কৈ দিওঁ যে বৰ্তমান আমাৰ 50% অফাৰ যোৱাকালি শেষ হৈছে 30 এপ্ৰিল শেষ হৈছে আৰু আজিৰ পৰা আকৌ আগৰ বিহু আগৰ যিটো প্ৰাইচ আছিলে সেইটো প্ৰাইচ এপ্লিকেবল হৈ গৈছে ঠিক আছে সো আমাৰ আকৌ কৈছো মক টেষ্ট বা ইন্দিৰা ক্ৰ্যাশ কোৰ্স জয়েন কৰিবলৈ বা যিকোনো কোৰ্স জয়েন কৰিবলৈ আমাৰ এপ ডাউনলোড কৰিব আৰু ইউ ক্যান এক্সপ্লোৰ দ্য কোৰ্সেছ অন আৱাৰ এপছ ঠিক আছে আশা কৰোঁ এই ভিডিও আপোনাৰ কাৰণে হেল্পফুল হ'ব সো ষ্টে টিউনড উইথ ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছ ফৰ মোৰ such videos thank you so much everyone jai hind